নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ'টিত আমি গভৰ্ণমেণ্ট স্কিমসমূহৰ বিষয়ে চাইছিলোঁ যিসমূহ স্কিম নিউলি লঞ্চ হৈছিলে 2024 এপ্ৰিল মাহৰ পৰা ফেব্ৰুৱাৰী 2025ৰ ভিতৰত আৰু আজি আমি চাম এই যোনবোৰ স্কিম পপুলাৰ কিছুমান গভৰ্ণমেণ্ট স্কিম আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ সেই পপুলাৰ গভৰ্ণমেণ্ট স্কিমসমূহ কোনবোৰ মানে নিউজত আহি আছিল আৰু পৰীক্ষাৰ ফালৰ পৰা কোনবোৰ অতিকৈ ইম্পৰ্টেণ্ট হ'ব 2025ৰ যিকোনো এক্সামৰ বাবে তাৰ বিষয়ে আজি এই ভিডিঅ'টো আলোচনা কৰিম অৰ্থাৎ ইয়াৰ আগৰ ভিডিঅ'টো আমি যোনবোৰ নিউলি লঞ্চ হৈছিলে নতুনকৈ যোনবোৰ স্কিম লঞ্চ কৰা হৈছিলে সেইবোৰ বিষয়ে আলোচনা কৰিলোঁ আজিৰ ভিডিঅ'টিত যিবোৰ আগতে স্কিম লঞ্চ হৈছে কিন্তু নিউজত আহি আছিল বাৰে বাৰে আৰু যোনবোৰ পপুলাৰ স্কিম হয় তাৰ বিষয়ে আলোচনা কৰিম আৰু ভিডিঅ'টি আপোনালোকে যদি চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু লাইক কৰি দিব আৰু কমেণ্ট কৰি কিনি কিবা যদি দৰকাৰ হয় আপোনালোকে জনাব পাৰিব প্ৰথমতে আমি চাওঁ উৰে দেশ কা নাম আম নাগৰিক ঠিক আছে উড়ান এইটো উড়ান স্কিম হয় UDAN উড়ানৰ ফুল ফৰ্মটো কি হৈছে উৰে দেশ কা আম নাগৰিক এইটো এটা এভিয়েশ্যন স্কিম হয় ঠিক আছে এভিয়েশ্যন ছেক্টৰৰ ঠিক আছে তো ইয়াৰ কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত আছিল এইটো হৈছে মিনিষ্ট্ৰী অফ চিভিল এভিয়েশ্যন আপোনালোকে প্লেনখন দেখিয়ে গম পাইছে যে কম দামত যাতে আমাৰ যিসমূহ আম নাগৰিক আছে ভাৰতবৰ্ষৰ সেইসকলে যাতে এটা ট্ৰান্সপৰ্টেশ্যন পাব পাৰে ঠিক আছে কিহত এই এৰোপ্লেনৰ জৰিয়তে তাৰ বাবে এই স্কিমটো অনা হৈছে গতিকে এইটো কিহৰ কাৰণে নিউজত আহিছিলে আমি চাই লওঁ এই যোনটো RCS উড়ান অৰ্থাৎ ৰিজনেল কানেক্টিভিটি স্কিম যোনটো RCS R ফৰ ৰিজনেল C ফৰ কানেক্টিভিটি S ফৰ স্কিম উড়ান মানে ফুল ফৰ্মটো গম পাইছে উৰে দেশ কা আম নাগৰিক এই যোনটো স্কিম বনোৱা হৈছে তাৰ ইতিমধ্যে মানে 8 বছৰ কমপ্লিট হৈছে ঠিক আছে সেইবাবে সেই নিউজত আহিছিলে এই স্কিমটোৰ কথা আৰু স্কিমটো চাই লওঁ আমি আপোনালোকৰ পৰীক্ষাত ফুল ফৰ্মো আহিব পাৰে যে উড়ানৰ ফুল ফৰ্ম কি হয় এনেকৈ আহিব পাৰে নহ'লে এইটো কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত এইটো কথাও আহিব পাৰে নহ'লে আৰু বেলেগ আপোনালোকৰ পাৰ্পজ আহিব পাৰে নহ'লে টাইপ কি হয় চেণ্ট্ৰেল ছেক্টৰ স্কিম হয় সেইটো কথা আহিব পাৰে আপোনালোকে চাই ল'ব ইয়াত সকলোবোৰ ডিটেইলছ আছে ঠিক আছে গতিকে আমি চাই লৈছোঁ পাৰ্পজটো কি পাৰ্পজ মানে হৈছে উদ্দেশ্য কি আছিল টু এনাবল দ্য এয়াৰ অপাৰেশ্যন অন আনডিজাৰ্ভড আনচাৰ্ভড ৰোড প্ৰমোট বেলেঞ্চ ৰিজনেল গ্ৰ'থ টু মেক ফ্লাইং এফৰ্ডেবল ফৰ মাছেছ মানে জনসাধাৰণৰ বাবে এটা এফৰ্ডেবল প্ৰাইচত যাতে আমি ফ্লাইং টিকেটছ প্ৰভাইড কৰিব পাৰোঁ ঠিক আছে তাৰ বাবে এই স্কিমটো অনা হৈছিল আৰু যাতে অলপ ট্ৰান্সপৰ্টেশ্যনটো অলপ যাতে ইজি হৈ যায় ঠিক আছে গতিকে আৰু ইয়াৰ টাইপছটো কি হয় এইটো এটা চেণ্ট্ৰেল ছেক্টৰ স্কিম হয় ঠিক আছে চেণ্ট্ৰেল ছেক্টৰ স্কিম মানে ইয়াৰ আগৰ ভিতৰত কৈছোঁ মানে টোটেল মানে ইনভেষ্টমেণ্ট যিমানখিনি পইচা খৰচ কৰিবলগীয়া আছে চব চেণ্ট্ৰেলে কৰিব ঠিক আছে চেণ্টাৰে কৰিব তাৰপিছত হৈছে ছাপৰ্ট টু এয়াৰলাইন্স মানে এয়াৰলাইনক ছাপৰ্ট দিব সেইটো কথা কোৱা হৈছে যে ইন দ্য ফৰ্ম অফ দ্য কনচেশ্যনছ এণ্ড ভিএবিলিটি গেপ ফাণ্ডিং এইটো ভাইবিলিটি গেপ ফাণ্ডিং আপোনালোকে কি গম পাইছেনে ধৰক কোনো এটা মানে ইনিচিয়েটিভৰ কাৰণে ঠিক আছে কোনোবা এটা বোলে প্ৰজেক্টৰ কাৰণে যদি 1000 টকা দৰকাৰ হৈছে ঠিক আছে এটা কোম্পানীয়ে প্ৰজেক্টটো লৈছে তেওঁলোকৰ ওচৰত বোলে 500 ক্ৰ'ৰ্ছে আছে ঠিক আছে তেওঁলোকে বেংকৰ পৰা লোন পালে কিমান 100 ক্ৰ'ৰ্ছ বোলে 300 ক্ৰ'ৰ্ছে লোন পালে ঠিক আছে আৰু বাকী থাকি গ'ল কিমান প্ৰজেক্টটোতো 100,000 ক্ৰ'ৰ্ছৰ হয় ঠিক আছে গতিকে আৰু বাকী থাকি গ'ল কিমানৰ তো 200 ক্ৰ'ৰ্ছ সিহঁতৰ ৰিমেইনিং বেলেঞ্চ থাকি গ'ল মানে সিমানটো টকা সিহঁতক লাগে মানে এতিয়াও এই কোম্পানীৰ প্ৰজেক্টটোৰ কাৰণে গতিকে কি কৰিব যদি চৰকাৰে দেখি পায় যে এইটো ছ'চিঅ' ইকনমিক মানে ডেভেলপমেণ্টৰ কাৰণে যদি বেনিফিচিয়েল হয় যদি জনসাধাৰণৰ বাবে এইটো যদি স্কিম বেনিফিচিয়েল হয় ঠিক আছে তেতিয়াহ'লে মানে চৰকাৰে এই যোনটো এই 200 কোটি টকা থাকি গ'ল যে 200 কোটি টকাটো মানে চৰকাৰে দি দিব এই কোম্পানীটোক ঠিক আছে কাৰণ যিহেতু এই প্ৰজেক্টটো আনিলে কি হ'ব জনসাধাৰণৰ লাভ হ'ব জনসাধাৰণৰ সুবিধা হ'ব ঠিক আছে চৰকাৰে যোনটো কৰিব পাৰে সেইটো কোম্পানীটোৱে কৰিব পাৰিছে গতিকে সেই 200 কোটি টকা যেতিয়া দি দিব সেইটোক মানে এটা যোনটো গেপ এটা হ'ল ন সেই গেপটো ফাণ্ডিং হৈ গ'ল যে সেইটোকে কয় ভাইবিলিটি গেপ ফাণ্ডিং ঠিক আছে গতিকে ভাইবিলিটি গেপ ফাণ্ডিং এইটো আৰু ইমপ্লিমেণ্টিং এজেঞ্চি কি হয় দ্য এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া ঠিক আছে গতিকে এইকেইটা চাব উড়ান স্কিম আৰু অবজেক্টিভটো কি হৈছে লক্ষ্য কি হৈছে দ্য স্কিম ফ'কাছেছ অন দ্য ইম্প্ৰুভিং আনচাৰ্ভড এয়াৰ ৰুট ইন দ্য আনডিজাৰ্ভড ৰিজন অফ দ্য কাণ্ট্ৰি এণ্ড ফুলফিলিং দ্য এছপাইৰেশ্যন অফ দ্য কমন চিটিজেন মানে চিটিজেন আমাৰ কমন মানুহবোৰৰ এটা কি হয় আমি সকলোৱে মানে এৰোপ্লেনত এবাৰ হ'লেও আমি ভ্ৰমণ কৰি চাব বিচাৰিছোঁ সেইটোৱে যাতে আমাৰ কমন মানুহবোৰৰ এটা যোনটো এছপিৰেশ্যন মন আছে সেইটো যাতে ফুলফিল হ'ব পাৰে এটা কম দামতে আমি টিকেটটো যাতে মানে আমি এই এৰোপ্লেনত সফৰ কৰিব পাৰোঁ তাৰ বাবে এই স্কিমটো অনা হৈছে উৰে দেশ কা আম নাগৰিক মানে এই স্কিমৰ নেমটোতে মানে ইয়াৰ লক্ষ্য উদ্দেশ্য সোমাই আছে নেক্সট স্কিম হৈ গ'ল দ্য নেশ্যনেল ফুড ছিকিউৰিটি স্কিম নেশ্যনেল ফুড ছিকিউৰিটি এক্ট
NFSA ফুল ফৰ্মটো চাই ল'ব NFSA মানে কি হৈ গৈছে নেশ্যনেল ফুড ছিকিউৰিটি এক্ট কিমান চনত আহিছিলে 2013 চনত আহিছিলে 2013 চনত আহিছিলে আৰু নিউজত কি হৈছিলে দ্য কেবিনেট এপ্ৰুভছ দ্য কণ্টিনিউৱেশ্যন অফ দ্য ইউনিভাৰ্চেল ছাপ্লাই অফ দ্য ফৰ্টিফাইড ৰাইচ আণ্ডাৰ PPMGKAY অৰ্থাৎ এই স্কিমটোৰ আণ্ডাৰত যাতে এই যোনটো ইউনিভাৰ্চেল ছাপ্লাই ফৰ্টিফাইড ৰাইচ মানে কি হ'ল আমাৰ ৰাইচ হ'লে নহ'ব ৰাইচত যোনটো এটা আমাৰ মিনাৰেলছখিনি লাগে সেইখিনি যাতে আমি পাওঁ আমাৰ জনসাধাৰণে যদি পায় ঠিক আছে যোনসকল দৰিদ্ৰ পৰিয়ালৰ লোক আছে তেওঁলোকে মানে কি হৈছে এই ফৰ্টিফাইড ৰাইচটো যাতে পায় ঠিক আছে তেওঁলোকে যাতে মানে যোনখিনি আমি খাদ্য খাওঁ তাত যাতে সকলোবোৰ নিউট্ৰিচনছ থাকে যাৰ বাবে আমাৰ ডেভেলপমেণ্ট হ'ব পাৰে ঠিক আছে গতিকে সেইবাবে কি হৈছে এই স্কিমটো মানে আণ্ডাৰত মানে এই বছৰটো কণ্টিনিউ কৰা হৈছে সেইবাবে নিউজটো আহিছিলে ঠিক আছে আৰু সক্ষম অংগনবাদী পোষণ তিনিটা মানে এই তিনিটা সক্ষম অংগনবাদী পোষণ 2.0 আৰু PMGKAY এই তিনিটা যোনটো এটা স্কিম আছিলে এই তিনিটা আণ্ডাৰত এই বছৰটো যোনটো ফৰ্টিফাইড ৰাইচ ছাপ্লাই আছিলে সেইটো মানে কণ্টিনিউশ্যন কৰা হৈছে আৰু সেইবাবে এই নিউজত মানে এই স্কিমটোৰ কথা নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ কথা আহিছিলে আৰু আপোনালোকে এইটো পিছত আনি দিম মই সক্ষম অংগনবাদীত তাৰপিছত এই পোষণ 2.0 তাৰপিছত PPMGKAY এইকেইটা মানে কি এটা আপোনালোকে কথা সুধিছে মিড ডে মিল এটা আছিলে যোনটো মিড ডে মিলটো স্কুলত প্ৰদান কৰা হয় মানে যোনটো এটা ৰেডিমেড ফুড এটা পোৱা যায় এই মিড ডে মিল কথা এই নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ আণ্ডাৰতে আছে আৰু এটা হৈছে যোনটো আমাৰ এটা ছাবচিডাইজড যোনটো ৰাইচ পোৱা যায় ঠিক আছে যিসকল ওচৰত ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ড গম পাইছে ন ৰেচন কাৰ্ড যাৰ ওচৰত আছে যোনসকল দৰিদ্ৰ পৰিয়ালৰ লোক তেওঁলোকে যাতে এটা কম এমাউণ্টত ছাবচিডাইড ৰাইচ পায় এই ফৰ্টিফাইড ৰাইচ পায় তাৰ বাবে এই PMGKAY আনিছে আৰু পোষণটো এইটো সেই ছেমেই মানে সকলোখিনিত মানে এই সোমাই আছে মানে নেশ্যনেল ফুড ছিকিউৰিটি আণ্ডাৰত এই সকলো তিনিটা মানে স্কিম সোমাই আছে আৰু কুইক ফেক্টটো আমি চাই লওঁ পাৰ্পজটো কি হয় পাৰ্পজটো হৈছে টু প্ৰভাইড দ্য ফুড এণ্ড নিউট্ৰিশ্যন ছিকিউৰিটি ইন দ্য হিউমেন লাইফ চাইকেল এপ্ৰ'চ আমাৰ হিউমেন লাইফ চাইকেলত মানে আমাক ফৰ্টিফাইড ৰাইচ যোনটো নিউট্ৰিশ্যন সোমাই আছে সেই নিউট্ৰিশ্যনেল আমাক ভেলুটো বহুত দৰকাৰ হয় আমাক বহুতো শৰীৰটো আমি ভালে থাকিবলৈ আমাৰ স্বাস্থ্য ভালে থাকিবলৈ আমাৰ শৰীৰটো ভালকৈ গ্ৰ'থ হ'বলৈ আমাৰ শৰীৰটোৰ বাবে নিউট্ৰিশ্যনৰ প্ৰয়োজন ঠিক আছে নিউট্ৰিশ্যনেল ফুডৰ প্ৰয়োজন গতিকে এই ফুডৰ জৰিয়তে যাতে আমাৰ শৰীৰটোক এটা নিউট্ৰিশ্যন প্ৰদান কৰিব পাৰে গভৰ্ণমেণ্টে তাৰ প্ৰতি এইটো উদ্দেশ্য আগত ৰাখি এইটো নেশ্যনেল ফুড ছিকিউৰিটি এক্ট সেইটো আনিছিলে ঠিক আছে আৰু টাইপটো কি হয় এইটো হৈছে চেণ্ট্ৰেল স্পনচৰ্ড স্কিম হয় ঠিক আছে চেণ্ট্ৰেল স্পনচৰ্ড মানে চেণ্টাৰে কিছুমান পইচা দিব আৰু ষ্টেটেও কিছুমান পইচা নিজে দিব মানে ঠিক আছে গতিকে চেণ্টাৰ আৰু ষ্টেটে মিলি কিনে এইটো স্কিম চলাইছে তাৰপিছত কভাৰেজ দেখিছে 67% অফ দ্য কাণ্ট্ৰিজ পপুলেশ্যন আৰু তাতে কৈছে 75% অফ দ্য ৰুৰেল এণ্ড 50% অফ দ্য আৰ্বান পপুলেশ্যন ঠিক আছে টোটেল কাণ্ট্ৰিৰ যিমানখিনি পপুলেশ্যন আছে তাৰ 67% কভাৰ কৰিব ঠিক আছে যদি ধৰক 100জন যদি মানুহ আছে তাৰ ভিতৰত 67জন মানুহক কভাৰ কৰিছে মানে এইটো স্কিমৰ আণ্ডাৰত ঠিক আছে আৰু তাৰে ভিতৰত 75% ৰুৰেল হৈছে আৰু তাৰ ভিতৰত 50% আৰ্বান পপুলেশ্যন আছে গতিকে গাঁও অঞ্চলৰ যিসকল লোকৰ সংখ্যা বেছি আৰু 50% মানে আৰ্বান পপুলেশ্যন ঠিক আছে আৰু আইডেণ্টিফিকেশ্যন অফ দ্য হাউচ হোল্ড আৰু কোনটো হাউচ হোল্ডে মানে পাব এই নেশ্যনেল ফুড ছিকিউৰিটি আণ্ডাৰত যোনবোৰ ছাবচিডাইজ ৰাইচ আছে আৰু ধৰক বাকীখিনি এটা ৰাইচৰ বাহিৰে আৰু কি দিয়ে চুগাৰ দিয়ে ঠিক আছে তাৰপিছত আৰু কি দিয়ে ডাল দিয়ে তেনেকুৱা ধৰণৰ মানে যোনবোৰ মানে কি কয় আমাক প্ৰভাইড কৰে গভৰ্ণমেণ্টে সেইখিনি মানে কোনখিনি হাউচ হোল্ডে পাব আৰু সেই হাউচ হোল্ড কোনখিনি পাব সেইখিনি কেনেকৈ আইডেণ্টিফাই কৰিব তাৰ বাবে কি কৰা হৈছে যোনটো NSS হাউচ হোল্ড কনজাম্পশ্যন ছাৰ্ভে ডাটা আছিলে 2011 আৰু 12ৰ মতে যোনটো ডাটা মানে এটা ছাৰ্ভে কৰা আছিলে ডাটাটোৰ মতে যোনখিনি মানুহ মানে এইখিনি এই ফুড ছিকিউৰিটি এক্টৰ আণ্ডাৰত মানে পৰি যাব মানে তেওঁলোকে মানে বেনিফিচিয়াৰিজ হৈছে তেওঁলোকে মানে পাব আৰু আইডেণ্টিফিকেশ্যন কিহৰ ওপৰত বেছ কৰি কৰা হৈছে এইটো NSS হাউচ হোল্ড কনজাম্পশ্যন ছাৰ্ভে ডাটাৰ ওপৰত কৰা হৈছে ঠিক আছে এইটো ইম্পৰ্টেণ্ট হৈ গৈছে এই নেশ্যনেল ফুড ছিকিউৰিটি এক্টটো কিমান চনত আহিছিলে এইটো মনত হ'ব তাৰপিছত ইয়াৰ আণ্ডাৰত কি কি স্কিম আছিলে এইটো PMGKAY ঠিক আছে তাৰপিছত এটা সক্ষম অংগনবাদী পোষণ 2.0 এয়া মনত থ'ব আৰু এটা মনত থ'ব যে
কি স্কিম হয় এইটো চেণ্ট্ৰেল স্পন্সৰ স্কিম ঠিক আছে আৰু অবজেক্টিভ কি হৈছে এটা লিগেল ৰাইট টু পাৰ্চন বিলংগিং টু এলিজিবল হাউচ হোল্ড টু ৰিচিভ ফুড গ্ৰেইনছ এট ছাবচিডাইজ প্ৰাইচ সেইটো ছাবচিডাইজ প্ৰাইচত যাতে কম দামত যাতে যোনখিনি এলিজিবল হাউচ হোল্ডছ আছে ঠিক আছে যোনখিনি হাউচ হোল্ডে মানে যোনখিনি ফেমিলিয়ে পাব লাগে যোনটো ঘৰে পাব লাগে সেই ঘৰৰ মানুহখিনিয়ে যাতে এটা কম দামত ছাবচিডাইজ ৰাইচ পায় আৰু লগতে বাকী ফুড গ্ৰেইনছসমূহ পায় যিসমূহ মানে আমাৰ দৈনন্দিন মানুহক জীৱন যাপন কৰিবলৈ দৰকাৰ হয় সেইখিনি পায় তাৰ ওপৰত টাৰ্গেট কৰি কিনি মানে কি কৰা হৈছে এই স্কিমটো অনা হৈছে তাৰপিছত নেক্সট হৈ গ'ল একিং ডেভেলপমেণ্ট অফ দ্য ইন'ভেশ্যন টেকনলজিজ উইথ আইডেক্স ADT স্কিম এইটো আহিব পাৰে আপোনালোকৰ ফুল ফৰ্মটো নাহিলেও মানে ফুলকৈ নাহিব পাৰে কিন্তু আপোনালোকৰ ADT স্কিমৰ কথা সুধিব পাৰে ADI এইটো কি হয় ADT স্কিমটো তো ADT স্কিমটো কি হয় আপুনি চাই লওক ইয়াৰ ফুল ফৰ্মটো হৈছে একিং ডেভেলপমেণ্ট অফ ইন'ভেশ্যন টেকনলজিজ উইথ আইডেক্স ঠিক আছে তাৰপিছত কিন্তু মিনিষ্ট্ৰী আণ্ডাৰত আহিছে সেইটো হৈছে মিনিষ্ট্ৰী অফ ডিফেন্সৰ আণ্ডাৰত আহিছে ঠিক আছে আৰু কিহৰ কাৰণে নিউজত আহিছিলে যোনটো ছেকেণ্ড এডিশ্যন অফ দ্য একিং ডেভেলপমেণ্ট মানে যোনটো ADT 2.0 সেইটো নিউজত আহিছিলে চেলেঞ্জেছ ৱাজ লঞ্চ এই ADT 2.0 আগতে ADT আছিলে ইয়াৰ পিছত ছেকেণ্ড ভাৰ্চনটো আহিছে 2.0 সেইটো মানে লঞ্চ কৰা হৈছে নতুনকৈ আকৌ এবাৰ ঠিক আছে মানে ৰিনিউ কৰা হৈছে বস্তুটো তাৰ বাবে নিউজত আহিছিলে আৰু সেইবাবে এইটো ইম্পৰ্টেণ্ট হয় আৰু কি হয় আমি চাই লওঁ পাৰ্পজটো কি হয় ADT স্কিমৰ তো ডেভেলপ এৰাউণ্ড 30 ক্ৰিটিকেল ডিপ টেকনলজি মানে ডিপ টেকনলজি এণ্ড ষ্ট্ৰেটেজিক টেকনলজিজ কাৰেণ্টলি লেকিং ইন দ্য কাণ্ট্ৰি ঠিক আছে বৰ্তমান সময়ত মানে এই যোনটো ক্ৰিটিকেল এটা ডিপ টেক আৰু ষ্ট্ৰেটেজিক টেকনলজি দৰকাৰ হৈছে তাৰ বাবে আনিবলৈ ADT স্কিমটো অনা হৈছে মানে এইটো চায়েন্স এণ্ড টেকনলজিৰ ফালৰ পৰা ইম্পৰ্টেণ্ট আৰু দেই আৰু এইটো কম্পনেণ্টছ কি আছে গ্ৰাণ্টছ ইন এইড টু ADT উইনাৰ্ছ এণ্ড পাৰ্টনাৰ ইনকিউবেটৰ্ছ ঠিক আছে এই যোনখিনি ADT স্কিমৰ আণ্ডাৰত যোনটো এটা কম্পিটিশ্যন এটা গঢ়ি তোলা হৈছে দেশত তো তাৰ যোনখিনিয়ে উইনাৰ হ'ব তাৰ বাবে এটা গ্ৰাণ্ট ইন এইড দিয়া হ'ব ঠিক আছে আৰু কাক দিয়া হ'ব পাৰ্টনাৰ যোনখিনি পাৰ্টনাৰ সহায়ত কৰা হৈছে এইখিনিক এটা গ্ৰাণ্ট ইন এইড দিয়া হ'ব তো এইটো কম্পনেণ্টছ হয় আৰু টেকনলজিজ কভাৰ্ড কি টেকনলজি কভাৰ কৰিব আণ্ডাৰত মানে ADT স্কিমটো আণ্ডাৰত মানে কোনখিনিক মানে টেকনলজি কভাৰ কৰা হৈছে এক হৈছে ক্ৰিটিকেল টেকনলজিজ এছেঞ্চিয়েল ফৰ দ্য নেশ্যনেল ছিকিউৰিটি আমাৰ নেশ্যনেল ছিকিউৰিটিৰ বাবে যিসমূহ ঠিক আছে নেশ্যনেল ছিকিউৰিটিৰ বাবে যিসমূহ টেকনলজি দৰকাৰ হৈছে তেনেকুৱা যদি কিবা এটা ষ্টাৰ্টআপ এটা যদি কোনোবাই কৰে তেনেকুৱা যদি এণ্টাৰপ্ৰিনাৰশ্বিপ কোনোবাই কৰি কিনি নতুন যদি টেকনলজিত উদ্ভাৱন কৰে তেতিয়াহ'লে সেইখিনিক মানে ADT স্কিমৰ আণ্ডাৰত তেওঁলোকক মানে গ্ৰাণ্ট ইন এইড দিয়া হ'ব তেওঁলোকক পুৰস্কৃত কৰা হ'ব ঠিক আছে আৰু সেইটো টেনিয়ৰটো কিমানৰ পৰা কিমানলৈকে আছিলে ফিজিকেল ইয়েৰ্ছ 2023-24 পৰা 2025-26লৈকে এইটো টেনিয়ৰটো ধৰা হৈছে মানে ADT স্কিমৰ ঠিক আছে তো ADTটো মনত থ'ব এইটো কিহৰ ওপৰত মানে জড়িত হৈ আছে এইটো হৈছে চায়েন্স এণ্ড টেকনলজি মানে ইন'ভেশ্যনৰ ক্ষেত্ৰত আৰু মিনিষ্ট্ৰী অফ ডিফেন্স ইয়াৰ আণ্ডাৰত আহিছে মানে ADT স্কিমটো নিউ ইন'ভেশ্যন যাতে কৰি কিনে আমাৰ নেশ্যনেল ছিকিউৰিটিৰ ক্ষেত্ৰত যাতে নতুন টেকনলজিজ আমি কি কৰিব পাৰোঁ ইনভেণ্ট কৰিব পাৰোঁ বনাব পাৰোঁ তাৰ লক্ষ্য উদ্দেশ্য আগত ৰাখি কিনি এই ADT স্কিমটো অনা হৈছে তাৰপিছত নেক্সট হৈ গ'ল সমগ্ৰ শিক্ষা অভিযান এইটো কি হৈছে এটা ইণ্টিগ্ৰেটেড স্কিম হয় ফৰ স্কুল এডুকেশ্যন আমাৰ স্কুলৰ যোনটো বিদ্যালয়সমূহৰ আমাৰ এডুকেশ্যন হৈছে শিক্ষা ব্যৱস্থা তাৰ বাবে এটা ইণ্টিগ্ৰেটেড স্কিম অনা হৈছে ইণ্টিগ্ৰেটেড মানে কি যেতিয়া দুটা বস্তু লগ লাগি থাকে ঠিক আছে এইটো ইণ্টিগ্ৰেটেড বুলি কোৱা হয় আৰু সমগ্ৰ শিক্ষা অভিযানটো সেই এটা ইণ্টিগ্ৰেটেড স্কিম হয় ফৰ দ্য স্কুল এডুকেশ্যন আৰু কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত দেখিয়ে গম পাইছে যে এইটো হ'ব মিনিষ্ট্ৰী অফ এডুকেশ্যনৰ আণ্ডাৰত ঠিক আছে মিনিষ্ট্ৰী অফ এডুকেশ্যনৰ আণ্ডাৰত হ'ব সমগ্ৰ শিক্ষা অভিযান এইটো এটা ইণ্টিগ্ৰেটেড স্কিম হয় ফৰ স্কুল এডুকেশ্যন তো এইটো আমি জানো যেনেকৈ সৰ্ব শিক্ষা অভিযান আছে তেনেকৈ এটা সমগ্ৰ শিক্ষা অভিযান এইটো কিহৰ কাৰণে আমাৰ নিউজত আমি দেখি পাইছিলোঁ তো কৈছে যে কেবিনেট এপ্ৰুভছ দ্য কণ্টিনিউশ্যন অফ দ্য সমগ্ৰ শিক্ষা স্কিম টিল 2026 মানে এইটো 2026লৈকে এইটো এক্সটেণ্ড কৰি দিয়া হৈছে ঠিক আছে তাৰপিছত কৈছে পাৰ্পজটো কি হয় ইয়াৰ উদ্দেশ্য কি ইম্প্ৰুভিং স্কুল এডুকেশ্যন হলিষ্টিকেলি এজ এ কণ্টিনিউম ফৰ প্ৰি স্কুল টু ক্লাছ 12 আমাৰ ক্লাছ 12লৈকে যাতে আমাৰ স্কুল এডুকেশ্যনটো আমাৰ ইম্প্ৰুভমেণ্ট কৰিব পাৰোঁ তাৰ ওপৰত ডিপেণ্ড কৰি কিনে তাৰ ওপৰত বেছ কৰি কিনি পাৰ্পজ ৰাখি কিনি এইটো স্কিম অনা হৈছে আৰু এইটো কি হয় এটা চেণ্ট্ৰেলি স্পনচৰ্ড স্কিম হয় চেণ্ট্ৰেলি স্পনচৰ্ড মানে কি চেণ্টাৰে ছাপোৰ্ট কৰিব মানে ষ্টেটক ঠিক আছে ইমপ্লিমেণ্টটো ষ্টেটে কৰিব চেণ্টাৰো কৰিব এতিয়া আমাৰ কি আছে স্কুল দুধৰণৰ আছে এটা ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত স্কুল আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ স্কুলত আণ্ডাৰতো স্কুল আছে গতিকে চেণ্ট্ৰেলি স্পনচৰ হ'লে কি হ'ব
চেণ্টাৰখিনিক চাব, ষ্টেটখিনিক চাব, কিন্তু ষ্টেটে যোনখিনিক চাব সেইখিনিক মানে চেণ্টাৰে এটা মানে এমাউণ্ট এটা প্ৰভাইড কৰিব মানে ধৰক বোলে নৰ্থ ইষ্টাৰ্ণ যোনখিনি ষ্টেটছ আছে ঠিক আছে, নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ আৰু যোনখিনি হিলি ৰিজনৰ ষ্টেটছ আছে যেনেকৈ হিমাচল প্ৰদেশ, উত্তৰাখণ্ড, তাৰপিছত হৈ গ'ল আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছসমূহ ঠিক আছে, গোটেইখিনিক মানে কি কৰে 90% প্ৰভাইড কৰিব চেণ্টাৰে আৰু 10%হে মানে আমাৰ এই ষ্টেটছখিনিয়ে মানে কি কৰিব লাগিব, ব্যয় কৰিব লাগিব এইটো স্কিমৰ আণ্ডাৰত ঠিক আছে। বাকী ষ্টেটখিনিৰ কাৰণে বেলেগ, কিন্তু নৰ্থ ইষ্টাৰ্ণ আৰু হিলি যোনখিনি ষ্টেটছ আছে সেইখিনিৰ কাৰণে 90:1 মানে ৰেচিঅ' ধৰা হয় মানে। তাৰপিছত কৈছে 10 ইয়েৰটো গম পাইছে এতিয়ালৈকে 2026লৈকে কৰিছে। তাৰপিছত অবজেক্টিভ এইটোৱে ইউনিভাৰ্চেল এক্সেছ, ইকুইটি এণ্ড কোৱালিটি, প্ৰমোটিং ভকেনেলাইজেশ্যন অফ দ্য এডুকেশ্যন এট দ্য ষ্ট্ৰেণ্ডিং দ্য টিচাৰ এডুকেশ্যন ইনষ্টিটিউশ্যন। এটা স্কুলসমূহক ছাপোৰ্ট কৰিবলৈ কাৰণে এইটো অনা হৈছে। আৰু কি কৰা হৈছে, দ্য ছাপোৰ্ট ষ্টেটছ এণ্ড ইমপ্লিমেণ্টেশ্যন অফ দ্য ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন, RTA Act 2009 যোনটো RTA ৰাইট টু এডুকেশ্যন এক্ট আছিলে ঠিক আছে, তাৰ আণ্ডাৰত মানে এইটো ধৰা হৈছে। তাৰপিছত নেক্সট আমি চাই লওঁ ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰাম। ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰামটো কোনটো মিনিষ্ট্ৰী আণ্ডাৰত আহিছে, এইটো হৈছে মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক্স এণ্ড IT ঠিক আছে, মিনিষ্ট্ৰী অফ এইটো ইলেক্ট্ৰনিক্স হয়, মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক্স এণ্ড IT মানে হৈ গৈছে ইনফৰমেশ্যন টেকন'লজি ঠিক আছে। তো এইটো কিহৰ কাৰণে ইউজত আহিছিলে, দ্য ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰাম ৰিচেণ্টলি কমপ্লিটেড 9 years। গতিকে এই ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰামটোৱে মানে কি হৈছে ৰিচেণ্টলি 9 বছৰ কমপ্লিট কৰিছে, তাৰ বাবে এইটো নিউজত আহিছিলে। আৰু ইয়াৰ পাৰ্পজটো কি, টু ট্ৰান্সফৰ্ম ইণ্ডিয়া ইনটু এ ডিজিটেলি এম্পাৱাৰ্ড ছ'চাইটি এণ্ড নলেজ ইকনমি। এইটোৱে ইণ্ডিয়াখনক যাতে এটা ডিজিটেলি এম্পাৱাৰ্ড ছ'চাইটিলৈ আমি কনভাৰ্ট কৰিব পাৰোঁ, তাৰ উদ্দেশ্য আগত ৰাখি কিনি এইটো স্কিম অনা হৈছে। আৰু নেচাৰটো কি, এটা আমব্ৰেলা স্কিম হয়, আমব্ৰেলা প্ৰগ্ৰাম ডেট দ্য ক্লাবছ টুগেডাৰ ভেৰিয়াছ গভৰ্ণমেণ্ট ইনিচিয়েটিভ এক্ৰছ দ্য মিনিষ্ট্ৰিজ এণ্ড ডিপাৰ্টমেণ্টছ। এইটোৱে এটা আমব্ৰেলা স্কিম মানে কি, এটা আমব্ৰেলাটো যেনেকৈ এনেকৈ থাকে আমব্ৰেলাটো স্কিম মানে কি, আমব্ৰেলা স্কিম মানে হৈ গ'ল এই স্কিমটো আণ্ডাৰত মানে বহুকেইটা ইনিচিয়েটিভ, বহুতকেইটা স্কিম মানে সৰু সৰু স্কিম মানে সোমাই থাকিব, গতিকে সেইটো হৈছে আমব্ৰেলা স্কিম। আৰু ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰামৰ আণ্ডাৰত মানে বহুখিনি মানে সৰু সৰু কি হ'ব স্কিমসমূহ সোমাই আছে মানে, গতিকে সেইটো হৈছে আমব্ৰেলা স্কিম ঠিক আছে। আৰু ইয়াৰ মানে আমব্ৰেলা স্কিমৰ আণ্ডাৰত কি, এইটো আমব্ৰেলা স্কিমৰ আণ্ডাৰত বহুতো মানে সৰু সৰু গভৰ্ণমেণ্ট প্ৰজেক্টসমূহ ঠিক আছে, আৰু গভৰ্ণমেণ্ট ইনিচিয়েটিভবোৰ সোমাই আছে মানে। তাৰপিছত ইমপ্লিমেণ্টেশ্যনটো চাই লওঁ, বাই দ্য এণ্টায়াৰ গভৰ্ণমেণ্ট উইথ অভাৰঅল কৰ্ডিনেশ্যন বাই দ্য মেটি মানে কি, মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক এণ্ড IT। মেইটি ফুল ফৰ্মটো আপোনালোকে চাই ল'ব, মেইটি ফুল ফৰ্মটো এইটো মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক্স এণ্ড IT ঠিক আছে। গতিকে ইমপ্লিমেণ্টেশ্যনটো মানে কি হ'ব, গভৰ্ণমেণ্টে কৰিব আৰু কৰ্ডিনেশ্যন কাৰ সহায়ত কৰিব, এই মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক্স এণ্ড ITৰ আণ্ডাৰত কৰিব ঠিক আছে। অবজেক্টিভ কি আছে, টু ট্ৰান্সফৰ্ম ইণ্ডিয়া ইনটু এ ডিজিটেলি এম্পাৱাৰ্ড ছ'চাইটি এণ্ড নেশ্যনেল ইকনমি এণ্ড নলেজ ইকনমি ঠিক আছে। ইণ্ডিয়াখনক যাতে আমি ডিজিটেলি এম্পাৱাৰ্ড ছ'চাইটিলৈ আমি কনভাৰ্ট কৰিব পাৰোঁ, তাৰে মানে সেইটোৱে হৈছে লক্ষ্য। আৰু টু এনচিয়ৰ দ্য ডিজিটেল এক্সেছ, ডিজিটেল ইনক্লুজন, ডিজিটেল এম্পাৱাৰমেণ্ট এণ্ড দ্য ব্ৰিজ দ্য ডিজিটেল ডিভাইড ঠিক আছে। আমাৰ ডিজিটেলি যাতে আমি এক্সেছ পাব পাৰোঁ সকলো ক্ষেত্ৰত, ডিজিটেল ইনক্লুজন হয়, আমাৰ সকলো মানুহে যাতে ডিজিটেলাইজেশ্যন হৈ যাব পাৰে তেওঁলোকে। তাৰপিছত ডিজিটেল এম্পাৱাৰমেণ্ট যাতে হ'ব পাৰে, আৰু যোনটো এটা ব্ৰিজ আছে ডিজিটেল ডিভিডেণ্ট এটা আছে, গতিকে সেই বস্তুটো যদি ব্ৰিজটো যদি নাইকিয়া হয়, যোনটো এটা গেপ এটা আছে ঠিক আছে, আমাৰ আগৰ পুৰণা যোনখিনি আমাৰ মানুহ আছিলে তেওঁলোকে মানে ডিজিটেলি ইমান মানে এম্পাৱাৰ্ড নহয় মানে ঠিক আছে, তেওঁলোকে ডিজিটেলি মানে অলপ বেক হৈ আছে। তেওঁলোকে যাতে মোবাইল ফোনটো ইউজ কৰি কিনি যাতে গুগল ফোনপে'টো মাৰি কিনি, কথাটো কৈছোঁ, পইচা বিল পে'মেণ্ট কৰিব পাৰে ঠিক আছে, লাইটৰ বিল যাতে ঘৰতে দিব পাৰে, তেনেধৰণৰ কথা। আৰু বোলে টিকেটসমূহ বোলে ঘৰতে বুকিং কৰিব পাৰিলে ঠিক আছে, GPS লোকেশ্যনটো চাব পাৰিলে ঠিক আছে, তেনেধৰণৰ কথা। বোলে লেপটপটো ইউজ কৰিব জানিলে ঠিক আছে, ৱেবছাইটটোত বোলে কিবা এটা মাৰি কিবা ইনফৰমেশ্যন এটা পাব জানিলে ঠিক আছে, ডাটা এনালাইজ কৰিব জানিলে, এই সকলোবোৰ মানে ডিজিটেলাইজেশ্যন এম্পাৱাৰমেণ্ট যাতে আমি কৰিব পাৰোঁ, এটা ব্ৰিজটো যাতে আমি নাইকিয়া কৰিব পাৰোঁ, সেইটোৰ ওপৰত মানে লক্ষ্য কৰা হৈছে উদ্দেশ্য
লক্ষ্য আগত ৰখা হৈছে মানে ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰামৰ আণ্ডাৰত, ঠিক আছে। আৰু কৈছে টু এনচিয়ৰ that the government services are available to citizens electronically। এইটো আজিকালি গভৰ্ণমেণ্ট ছাৰ্ভিচেছবোৰ মানে যোনবোৰ এটা ডিষ্ট্ৰিক্ট প্ৰগ্ৰামবোৰ আহিছে, যেনেদৰে মানে আপোনালোকে ধৰক কথাটো কৈছোঁ OBC চাৰ্টিফিকেটখন উলিয়াবলৈ, ঠিক আছে, আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট উলিয়াবলৈ আপোনালোকে আজিকালি ঘৰতে উলিয়াব পাৰে, ঠিক আছে। আপোনালোকে আজিকালি কি হয়, আগতে ড্ৰাইভিং লাইচেঞ্চ আজিকালি ঘৰতে আপোনালোকে এপ্লাই কৰিব পাৰে, হয় নাই? তেনেধৰণৰ কথা। আৰু যোনবোৰ আমাৰ গভৰ্ণমেণ্ট খাজানা, এতিয়া খাজানা আহিলে আপোনালোকে খাজানাও দিব পাৰে, খাজানা দিব পাৰে আপোনালোকে ঘৰতে বহি বহি। সকলো ধৰণৰ সুবিধাসমূহ যাতে আপোনালোকে ঘৰতে ল'ব পাৰে। আৰু গভৰ্ণমেণ্ট ছাৰ্ভিচেছ যোনবোৰ আছে সেইবোৰ যাতে চিটিজেন, যেনে আমাৰ যোনবোৰ জনসাধাৰণ আছে, জনসাধাৰণৰ যাতে ইলেক্ট্ৰনিকলে তেওঁলোকে এক্সেছ কৰিব পাৰে, তাৰ ওপৰত লক্ষ্য কৰি কিনে এই ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰামটো অনা হৈছে, ঠিক আছে। তাৰপিছত এতিয়া আমি চাম নেক্সট দ্য প্ৰধানমন্ত্ৰী জল ধন যোজনা PMJDY। আপোনালোকে এইবোৰ যোনবোৰ শ্বৰ্ট ফৰ্ম সেইবোৰ চাই ল'ব দেই, শ্বৰ্ট ফৰ্ম আৰু যোনবোৰ ফুল ফৰ্ম আছে সেইবোৰ চাই ল'ব। PMJDY বুলি ক'লে আপোনালোকে ইয়াত ফুল ফৰ্ম দি দিব পাৰে, কি হয় জনধন যোজনা। PMটো গম পাইছে প্ৰধানমন্ত্ৰী, আৰু JDY মানে হৈছে জনধন যোজনা। আৰু এইটো কোনটো মিনিষ্ট্ৰী আণ্ডাৰত আহিছে? মিনিষ্ট্ৰী অফ ফাইনেন্সৰ আণ্ডাৰত আহিছে, ঠিক আছে। আৰু কিহৰ নিউজত আছিলে? দ্য PMJDY প্ৰধানমন্ত্ৰী জনধন যোজনা হেজ কমপ্লিটেড 10 years, মানে 10 বছৰ কমপ্লিট কৰিছে এইটো স্কিমে, মানে 10 বছৰ স্কিম কমপ্লিট কৰিলে, ঠিক আছে। সেইবাবে নিউজত আহিছিলে। আৰু পাৰ্পজটো কি হয়? টু এনচিয়ৰ দ্য এক্সেছ টু ফাইনেন্সিয়েল ছাৰ্ভিচেছ লাইক বেংকিং, ৰেমিটেন্স, ক্ৰেডিট, ইঞ্চুৰেঞ্চ, পেঞ্চন ইন এন এফৰ্ডেবল মেনাৰ, ঠিক আছে। তো কি কৈছে? যোনবোৰ আমাৰ ফাইনেন্সিয়েল ছাৰ্ভিচেছ আছে, যেনেকৈ বেংকিং হৈ গ'ল, তো ৰেমিটেন্সেছ হৈ গ'ল। ৰেমিটেন্সেছ মানে যোনবোৰ আমাৰ বাহিৰৰ পৰা আমাৰ মানে ঘৰলৈ, ঠিক আছে, পইচাবোৰ পঠায়। ধৰক আপোনালোকৰ দাদা নহ'লে কোনোবা ঘৰৰ ল'ৰা এজনে বোলে বাহিৰত ডুবাইত কাম কৰি আছে, ডুবাইৰ পৰা বোলে পইচা পঠালে না আপোনালোকৰ ঘৰলৈ, এইখিনি হৈ গ'ল ৰেমিটেন্সেছ, ঠিক আছে। বেলেগ কাণ্ট্ৰিৰ পৰা যেতিয়া আমাৰ মানে ইণ্ডিয়ালৈ মানে পইচা মানে ইনকাম কৰি পঠায়, এইটো হৈছে ৰেমিটেন্সেছ। তাৰপিছত ক্ৰেডিট মানে হৈ গ'ল, গম পাইছে, পইচা ধাৰে লোৱা। তাৰপিছত ইঞ্চুৰেঞ্চ, পেঞ্চন, আৰু এইখিনি যাতে এফৰ্ডেবল মেনাৰত যাতে আমি এইবোৰ এক্সেছ পাব পাৰোঁ, তাৰ বাবে এই প্ৰধানমন্ত্ৰী জনধন যোজনাটো অনা হৈছে। আৰু কি হৈছে? অভাৰড্ৰাফ্ট ফেচিলিটিজ 10,000, আৰু এক্সিডেণ্ট কভাৰেজ কি হৈছে? 2 লাখলৈকে দিব মানে ইঞ্চুৰেঞ্চটো। তাত কি ফ'কাছ কিহক কৰা হৈছে? এভৰি আনবেংকড এডাল্ট। এতিয়া আমাৰ যোনবোৰ গাঁৱৰ ৰুৰেল জনসাধাৰণ আছে, ৰুৰেল মানে গাঁৱত বাস কৰা বহুতো লোকৰ এতিয়ালৈকে মানে কি হৈছে, তেওঁলোকৰ বেংকৰ লগত একো লিংকে নাই। তেওঁলোকে পইচা যিমান ইনকাম হয় তেওঁলোকে ঘৰতে সাঁচি থয়, বেংকৰ আজিলৈকে খাতা খোলা নাই। গতিকে সেই যোনসকলৰ বেংকিং মানে কোনো ব্যৱস্থা নাই, মানে বেংকত আজিলৈকে একাউণ্ট খোল খোৱা নাই, তেওঁলোকে যাতে সেই বেংকৰ একাউণ্ট খোল খায়, তেওঁলোকৰ বেংকৰ খাতাত যাতে তেওঁলোকৰ নামটো আহে আৰু তেওঁলোকে বেংকত পইচা সঞ্চয় কৰিব পাৰে, তাৰ বাবে ফ'কাছ কৰি কিনে এইটো স্কিমটো অনা হৈছে, মানে জনধন যোজনা, ঠিক আছে। তো মানে সকলোৰে মানে বেংকৰ একাউণ্ট খোল খাব লাগে। কিয় খোল খাব লাগে? বেংকৰ একাউণ্ট খোল খালে মানে কি হ'ব, আমাৰ দেশৰ যোনটো জিডিপি হৈছে, আৰু যোনটো নেশ্যনেল ইনকাম সেইটো বাঢ়িব, আৰু আমাৰ দেশত কিমান টকা আছে সেইটো গম পাব পাৰিম। আৰু লগতে বেংকটো মানে বহুত এটা ছেফ ব্যৱস্থা। আপোনালোকৰ ঘৰত যদি পইচাটো সাঁচে, তেতিয়াহ'লে আপোনালোকৰ পইচা চুৰ হৈ যোৱাৰ সম্ভাৱনা থাকে, নহ'লে বোলে বেলেগ মানে নাইকিয়া হৈ যাব পাৰে ক'ৰবাত। কিন্তু বেংকত থাকিলে আপোনালোকৰ এটা সুৰক্ষিত ব্যৱস্থা থাকে যে বেংকত আছে পইচাটো। গতিকে সেইবোৰ ফ'কাছ কৰি কিনে মানে সকলোৰে যাতে এটা বেংক একাউণ্ট থাকিব লাগে, তাৰ বাবে এই প্ৰধানমন্ত্ৰী জনধন যোজনাটো অনা হৈছে। আৰু তাৰ বাবে কি কৰিব, মানে চেণ্ট্ৰেলে পইচা ভৰাই দিব, বোলে চৰকাৰে পইচা দিব বুলি কোৱাৰ লগে লগে কি কৰিব, মানুহবোৰে সকলোৱে বেংকৰ একাউণ্টটো খুলি দিব নহয়, যোনটো মানে সেইবাবে এই মানে PMJDY জনধন যোজনাটো অনা হৈছে। সেইটো হৈছে অবজেক্টিভ টু এনচিয়ৰ দ্য এক্সেছ টু ফাইনেন্সিয়েল প্ৰডাক্ট এণ্ড ছাৰ্ভিচেছ এট এন এফৰ্ডেবল কষ্ট, মানে কম দামতে। আৰু এই যোনবোৰ ফাইনেন্সিয়েল ছাৰ্ভিচেছ যেনেকৈ এইটো বেংকিং হৈ গ'ল, ৰেমিটেন্সেছ, ক্ৰেডিট, ইঞ্চুৰেঞ্চ, পেঞ্চন, এইবোৰ যাতে পাব পাৰে, তাৰ বাবে অবজেক্টিভ মানে লক্ষ্য ৰখা হৈছে। আৰু ইউজ অফ টেকন'লজি টু লোৱাৰ কষ্ট এণ্ড ৱাইডেন ৰিস্ক। তো এইটো মনত ৰাখিবলগীয়া এইটোৱে যে কোনটো মিনিষ্ট্ৰী আণ্ডাৰত, মিনিষ্ট্ৰী অফ ফাইনেন্স মনত ল'ব, কিহৰ বাবে খোলা হৈছে।
এইটো হৈছে মানে ফাইনেন্সিয়েল এক্সেছ যাতে সকলোৱে পাব পাৰে, সকলোৰে যাতে বেংকিং যোনটো খাতা খোল খাব পাৰে তাৰ ওপৰত লক্ষ্য সেইটোৱে। তাৰপিছত হৈ গ'ল প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা, এইটো এটা ছেম অলপ একেই। কিহখন আহিছিলে, এইটো মিনিষ্ট্ৰী অফ ফাইনেন্সৰ আণ্ডাৰত আছে মুদ্ৰা যোজনা। কি কৈছে, দ্য লিমিট অফ দ্য মুদ্ৰা লোনছ আণ্ডাৰ দ্য PMY has been enhanced from the current 10 lakhs to 20 lakhs। মানে আগতে PM মুদ্ৰা যোজনা আণ্ডাৰত মানে কি লোনটো কিমানলৈকে ল'ব পাৰিছিলে, 10 lakhsলৈকে ল'ব পাৰিছিলে, কিন্তু এইবাৰ এক্সটেণ্ড কৰি দিয়া হৈছে 20 lakhsলৈকে ল'ব পাৰিব মানে লোন, ঠিক আছে, PMMY আণ্ডাৰত মানে প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা আণ্ডাৰত। গতিকে সেইবাবে নিউজত আহিছিলে আৰু এইটো ইম্পৰ্টেণ্ট হ'ব পৰীক্ষাৰ বাবে। আপোনালোকে চাই লওক, ইয়াৰ কুৱেশ্যন আহি থাকে প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনাৰ কুৱেশ্যন। তাৰপিছত পাৰ্পজটো কি হয়, প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা ইজ এ ছেট আপ ফৰ দ্য প্ৰভাইডিং মুদ্ৰা লোনছ টু দ্য নন কৰ্পৰেট নন ফাৰ্মিং স্মল এণ্ড মাইক্ৰ' এণ্টাৰপ্ৰাইজেছ, ঠিক আছে, যোনবোৰ আমাৰ মানে নন কৰ্পৰেট আৰু নন ফাৰ্মিং, যোনবোৰ মানে ফাৰ্ম নাই, ঠিক আছে, তেওঁলোকৰ নিজৰ চব ফাৰ্ম নাই, মানে সৰু বিজনেছ আৰু স্মল আৰু মাইক্ৰ' যোনবোৰ এণ্টাৰপ্ৰাইজেছ আছে, সৰু সুৰা বিজনেছসমূহৰ তেওঁলোকে যাতে লোন ল'ব পাৰে, তাৰ ওপৰত লক্ষ্য কৰি কিনে এই মুদ্ৰা স্কিমটো অনা হৈছিলে। তাৰপিছত এইটো কি হয়, এটা চেণ্ট্ৰেল ছেক্টৰ স্কিম হয়, মানে চেণ্ট্ৰেলি ছেক্টৰ স্কিম, মানে গোটেই ব্যয় কোনে কৰিব, চেণ্টাৰে কৰিব, ঠিক আছে। তাৰপিছত হৈছে ইণ্টেণ্ডেড বেনিফিচিয়াৰী, এনি চিটিজেন হু হেজ এ বিজনেছ প্লান ফৰ এ নন ফাৰ্ম ছেক্টৰ ইনকম জেনেৰেটিং এক্টিভিটি, যিসকলৰ মানে এই ফাৰ্ম নাই, নন ফাৰ্ম ছেক্টৰ ইনকম জেনেৰেট কৰিব যিসকলে, সেই সকলো চিটিজেনে মানে এই মুদ্ৰা লোনটো ল'ব পাৰিব। তাৰপিছত ছেক্টৰছ এলিজিবল ফৰ লোন, আৰু কোন ধৰণৰ মানে কি হ'ব পাৰে, এইটো চিটিজেনো ল'ব পাৰিব আৰু কিছুমান মানে এণ্টাৰপ্ৰাইজেছো ল'ব পাৰিব, ঠিক আছে। গতিকে কি হয় এইটো, ছেক্টৰছ এলিজিবল ফৰ লোন, দ্য মেনুফেকচাৰিং ট্ৰেডিং ছাৰ্ভিচেছ ছেক্টৰছ এণ্ড এক্টিভিটিজ এলাইড টু দ্য এগ্ৰিকালচাৰ। আৰু ছেক্টৰ মানে হৈ গ'ল আপোনালোকে কি পাৰ্পজত মানে ল'ব পাৰিব, মানে কি কামৰ কাৰণে ক'ব পাৰিব, আপোনালোকে যদি কিবা মেনুফেকচাৰিং বোলে খুলিছে, কিবা বিজনেছ কৰিছে, নহ'লে বোলে ট্ৰেডিং বিজনেছ কৰিছে, ঠিক আছে, আৰু বোলে ছাৰ্ভিচেছ ছেক্টৰ কৰিছে, তেতিয়াহ'লে মানে সেই সকলোৰ বাবে আপোনালোকে লোন ল'ব পাৰিব। অবজেক্টিভ কি হয়, দ্য PMMY স্কিম এইমছ টু প্ৰভাইড দ্য কলেটেৰেল ফ্ৰী এক্সেছ টু ক্ৰেডিট ইন এ চিমলেছ মেনাৰ টু মাইক্ৰ' এণ্টাৰপ্ৰাইজেছ ইন দ্য কাণ্ট্ৰি। এই যোনবোৰ সৰু এণ্টাৰপ্ৰাইজেছসমূহ আছে, তেওঁলোকে যাতে কলেটেৰেল ফ্ৰী লোন পায়, তাৰ বাবে এই লক্ষ্য ৰখা হৈছে। আৰু টু ফাণ্ড দ্য আনফাণ্ডেড বাই ব্ৰিংগিং দ্য MSME টু দ্য ফৰ্মেল ফাইনেন্সিয়েল ছিষ্টেম এণ্ড এক্সটেণ্ডিং এফৰ্ডেবল ক্ৰেডিট টু দেম। মানে এই PMMY এইটো যোনটো স্কিমটো আছে, এইটো অনাৰ উদ্দেশ্য কি আছে, এতিয়া যদি আপোনালোকে কিবা এটা বোলে বিজনেছ কৰিব বিচাৰিলে, তেতিয়াহ'লে কি হ'ব, আপোনালোকে যদি বেংকত যদি বিচাৰে নহয়, বেংকত গ'লে কি হ'ব গম পাইছেনে, আপোনালোকক কেতিয়াও মানে লোনটো আপোনালোকে চাব, মানে আপোনালোকে ভিজন কি আছে, আপোনালোকে কিমান ইনকম হ'ব, কিমান ইনকম নহ'ব চাব। আৰু যদি আপোনালোকৰ যদি আগতে তেনেকৈ ধৰণৰ লোন চোন লয়, তেনেহ'লে আপোনালোকৰ লোনটো ল'বলৈ মানে বহুত অসুবিধা, মানে বেংকে ফটককৈ সহজে লোন নিদিয়ে আপোনালোকক কেতিয়াও। গতিকে তাৰ বাবে সহজ হোৱাকৈ যাতে আপোনালোকে কিবা এটা যদি বিজনেছ বোলে মাইণ্ড এটা লৈ কিনি আপোনালোকে বিজনেছ কৰিব খুজিছে, ঠিক আছে, আৰু বোলে আপোনালোকৰ কিবা এটা এণ্টাৰপ্ৰাইজেছ আছে, গতিকে তাৰ বাবে সুবিধা হোৱাকৈ যিসকল এতিয়ালৈকে মানে কোনো ধৰণৰ ফাণ্ডিং পোৱা নাই, সেইসকলে যাতে ফাণ্ডিং প্ৰভাইড কৰিব পাৰে, তাৰ বাবে এই মুদ্ৰা লোনটো অনা হৈছিলে, যাতে এটা ফাইনেন্সিয়েল ইনক্লুচিভনেছ আহিব পাৰে, ঠিক আছে। আৰু যিসকল মানে বিশেষকৈ মানে যোনখন স্মল আৰু মিডিয়াম যোনখিনি এণ্টাৰপ্ৰাইজেছ আছে, যিসকলে এতিয়ালৈকে ফাণ্ডিং কোনো ধৰণৰ পোৱা নাই, তাৰ বাবে তেওঁলোকক ফাণ্ডিং কৰিবলৈ এইটো মুদ্ৰা লোনটো অনা হৈছে। তাৰপিছত হৈছে ষ্টেণ্ড আপ ইণ্ডিয়া স্কিম। ষ্টেণ্ড আপ ইণ্ডিয়া স্কিমটো কি হয় চাই লওক, এইটো হৈছে মিনিষ্ট্ৰী অফ ফাইনেন্সৰ আণ্ডাৰত আছে, ইয়াৰ আগৰ মুদ্ৰা যোজনা আৰু যোনটো কি হৈছিলে জনধন যোজনা, দুটা মিনিষ্ট্ৰী অফ ফাইনেন্সৰ আণ্ডাৰতে আছে। নেক্সটটো ষ্টেণ্ড আপ ইণ্ডিয়া স্কিমটো আছে মিনিষ্ট্ৰী অফ ফাইনেন্সৰ আণ্ডাৰতে। তো কিহৰ কাৰণে অনা হৈছিলে, দ্য স্কিম চ' দ্য ফ্লেট গ্ৰ'থ ইন দ্য লোন চেংচনড ডিউৰিং দ্য ফাইনেন্সিয়েল ইয়েৰ 2023-24 ফ্ৰম দ্য প্ৰিভিয়াছ ইয়েৰ। মানে যোৱা বছৰতকৈ এই যোনটো 2023-24 ছেশ্যনতটো কি হৈছে, মানে এই মুদ্ৰা যোনটো লোন লোৱা হৈছে, এইটো মানে লোন লোৱা পৰিমাণটো বাঢ়ি যোৱা দেখা গৈছে, মানে মানুহবোৰ ইণ্টাৰেষ্টেড হৈছে, ঠিক আছে। তো এই ষ্টেণ্ড আপ ইণ্ডিয়াৰ এইটো ইম্পৰ্টেণ্ট নহয়, এইটো নাহে কেতিয়াও কুৱেশ্যন, আহিব কি এইকেইটা আহিব, পাৰ্পজ কি হয় আহিব, কোনটো মিনিষ্ট্ৰী আণ্ডাৰত হয় আহিব, এইটো কথা আহিব। গতিকে পাৰ্পজটো চাই লওক, টু প্ৰমোট দ্য এণ্টাৰপ্ৰিনাৰশ্বিপ এণ্ড গ্ৰাছ ৰুট লেভেল, ফ'কাছিং অন দ্য ইকনমিক এম্পাৱাৰমেণ্ট এণ্ড জব ক্ৰিয়েশ্যন, যাতে
এই গ্ৰাছৰুট লেভেল মানে কোনটো একদম যোনটো ইনিচিয়েল লেভেল, ঠিক আছে, আপোনালোকে ষ্টাৰ্টিং কৰিছে মাত্ৰ, সেইটো গ্ৰাছৰুট লেভেল বুলি কোৱা হয়। এই গ্ৰাছৰুট লেভেলত যাতে আপোনালোকৰ যোনটো এণ্টাৰপ্ৰিনৰশ্বিপ যোনটো এটা মাইণ্ড আছে, সেইটো যাতে আপোনালোকৰ প্ৰমোট কৰিব পৰা যায়, ঠিক আছে। আৰু এণ্টাৰপ্ৰিনৰশ্বিপ হ'লে কি হয়, আপোনালোকে এটা নিজে ইকনমিকেলি এম্পাৱাৰমেণ্ট, আপোনালোকে চৰকাৰী চাকৰিৰ ওপৰত আপোনালোকে ডিপেণ্ডেণ্ট হৈ নাথাকে মানে, আপোনালোকে নিজেই নিজৰ ওপৰত মানে থিয় হৈ খাব পাৰিব মানে এণ্টাৰপ্ৰিনৰশ্বিপ। আৰু লগতে এণ্টাৰপ্ৰিনৰশ্বিপ হ'লে কি হ'ব, আপোনালোকৰ বেলেগ আৰু 4-5জনক লগতে আৰু 10জনক আপোনালোকে জবো প্ৰভাইড কৰিব পাৰিব। গতিকে সেইকাৰণে এণ্টাৰপ্ৰিনৰশ্বিপ মানে চৰকাৰে হ'বলৈ সুবিধা প্ৰদান কৰি দিছে। আৰু এণ্টাৰপ্ৰিনৰশ্বিপ হৈ গ'লে মানে কি আপোনালোকেতো নিজে স্বাৱলম্বী হ'লে লগতে আপোনালোকে 10জনকো আপোনালোকে জব প্ৰভাইড কৰিব পাৰিব মানে। তো বাৰ্ডেন মানে কমি যায়, ঠিক আছে, চৰকাৰৰ বাৰ্ডেন কমি যায় বহুখিনি, আৰু বহুতো ইকনমিক ডেভেলপমেণ্ট হয় যেতিয়া এজন এণ্টাৰপ্ৰিনৰ হয়। গতিকে এইটো এটা চেণ্ট্ৰেল ছেক্টৰ স্কিম হয়। আৰু কি হয় কাৰণে এই গ্ৰাছৰুট লেভেলত যাতে এণ্টাৰপ্ৰিনৰশ্বিপ যাতে আগবাঢ়িব পাৰে, প্ৰমোট হ'ব পাৰে, তাৰ বাবে এই ষ্টেণ্ড আপ ইণ্ডিয়া স্কিমটো অনা হৈছে। আৰু টাইপটো কি হয়, এইটো চেণ্ট্ৰেল ছেক্টৰ স্কিম হয়, ফুল্লি চেণ্টাৰ্ড। তাৰপিছত হৈছে এণ্টাৰপ্ৰাইজেছ কভাৰ্ড, কেনেধৰণৰ এণ্টাৰপ্ৰাইজেছবোৰ কভাৰ কৰা হ'ব। দ্য গ্ৰীণ ফিল্ড এণ্টাৰপ্ৰাইজেছ ইন দ্য মেনুফেকচাৰিং ছাৰ্ভিচেছ, এগ্ৰি এলাইড এক্টিভিটিজ এণ্ড দ্য ট্ৰেডিং ছেক্টৰ। গ্ৰীণ ফিল্ড এণ্টাৰপ্ৰাইজেছ মানে কি গম, গ্ৰীণ ফিল্ড মানে কি গম পাইছেনে? যেতিয়া মানে বস্তু এটা নতুনকৈ মানে সেইটো ছেক্টৰত আৰু বেলেগ নাই, নতুনকৈ মানে যোৱা হয়, সেইটোক মানে নতুনকৈ যোনটো এটা বস্তু এটা শুনিছে আপোনালোকে, গ্ৰীণ ফিল্ড এয়াৰপৰ্ট বুলি শুনিছে, যোনটো মানে নতুন আৰু ৰিন'ভেট কৰা নাই, মানে নতুন এটা বস্তু একদম ব্ৰেণ্ড নিউ, সেইটোকে মানে গ্ৰীণ ফিল্ড কোৱা হয়। মানে একদম ব্ৰেণ্ড নিউ এণ্টাৰপ্ৰাইজেছ হ'ব লাগিব, যোনটো মানে মেনুফেকচাৰিং নহ'লে ছাৰ্ভিচ নহ'লে যোনবোৰ এগ্ৰি এলাইড এক্টিভিটিছ আছে, যোন মানে এগ্ৰিকালচাৰৰ লগত মানে জড়িত, তো তেনেধৰণৰ মানে এণ্টাৰপ্ৰাইজেছ হ'ব লাগিব আৰু ব্ৰেণ্ড নিউ হ'ব লাগিব, ঠিক আছে। তাৰপিছত কৈছে দ্য ৰিফাইনেন্সিং এজেঞ্চি মানে কোনে ফাইনেন্স কৰিব, এইটো CIDBI ফাইনেন্স কৰিব। CIDBI মানে ফুল ফৰ্মটো কি, স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া, ঠিক আছে, স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া, তেওঁলোকে ফাইনেন্স কৰিব, ৰিফাইনেন্সিং এজেঞ্চি হয় এইটো। আৰু এইটো চাই ল'ব যে CIDBIৰ ফুল ফৰ্ম কেতিয়াবা আহিব পাৰে, কি হয়, স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক অফ দ্য ইণ্ডিয়া। তাৰপিছত হৈ গ'ল অবজেক্টিভ কি, লক্ষ্য কি? লক্ষ্য হৈছে টু ফেচিলিটেট দ্য বেংক লোন বিটুইন দ্য 10 lakhs and rupees 1 crore to at least one ST and one SC borrower and at least one woman borrower per bank branch for setting up a greenfield enterprises. তো লক্ষ্য হৈছে লোন দিব 10 লাখৰ পৰা 1 crore ভিতৰত, ঠিক আছে, কিন্তু এটলিষ্ট one ST and one at least one SC and one ST borrower and at least one woman borrower per bank branch for setting up a greenfield enterprises. মানে বেংক লোনটো দিয়া হ'ব, কিন্তু কি হ'ব লাগিব, মানে এজন চিডিউল কাষ্ট নহ'লে চিডিউল ট্ৰাইবৰ লোক থাকিব লাগিব, আৰু লগতে সেই বেংকটোৰ পৰা সেই বেংক ব্ৰাঞ্চত মানে এগৰাকী মানে উমেন, এটলিষ্ট এগৰাকী মানে মহিলা হ'লেও থাকিব লাগিব মানে। গতিকে সেইটো হৈছে ইয়াৰ লক্ষ্য। আৰু উদ্দেশ্যটো কি গম পাইছে, এটা এণ্টাৰপ্ৰিনৰশ্বিপ মাইণ্ডছেট মানে প্ৰমোট এণ্টাৰপ্ৰিনৰশ্বিপটো মানে গঢ়ি তোলা, ঠিক আছে, গ্ৰাছৰুট লেভেলত। তাৰপিছত হৈছে প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা। প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা কোনটো আণ্ডাৰত আহে, সেইটো আহে মিনিষ্ট্ৰী অফ ফিচাৰিজ এনিমেল হাজবেণ্ডাৰী এণ্ড ডেয়াৰিং, তাৰ আণ্ডাৰত আহে। এই যোনটো PMMSY আছে, তাৰমানে অকল প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা। তাৰপিছত কিহৰ কাৰণে নিয়োজিত আছিলে চাই লওঁ, মিনিষ্ট্ৰী এনাউন্স দ্য ডেভেলপমেণ্ট অফ দ্য 100th ক্লাইমেট ৰেজিলিয়েণ্ট কোষ্টেল ফিচাৰমেন ভিলেজ আণ্ডাৰ দ্য প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা। তো কি হৈছে, এই 100th যোনটো কোষ্টেল ফিচাৰমেন ভিলেজ আছে, এইখিনি কোষ্টেল এৰিয়া, ঠিক আছে, এখন ইণ্ডিয়া, এইটো যদি ইণ্ডিয়া হয় এখন, চৰি এনে এটা বনাই দিছোঁ, ঠিক আছে, এখন যদি ইণ্ডিয়া হয়, তো এইখিনি সাগৰ আছে নহয়, এইখিনি কোষ্টেল এৰিয়া হয় আৰু কোষ্টেল ৰিজনছ হয়, ঠিক আছে। এনেকুৱা ৰিজনছখিনিত যাতে কোষ্টেল ৰিজনছখিনিত কি হয়, দ্য 100th ক্লাইমেট ৰেজিলিয়েণ্ট কোষ্টেল ফিচাৰমেন ভিলেজ বা যাতে বনাব পাৰে, তো তাৰ বাবে
বনাবৰ বাবে মানে এবাৰ কি হৈছে এইটো মিনিষ্ট্ৰীয়ে মানে এনাউন্স কৰিছিল মানে এই মিনিষ্ট্ৰী অফ দ্য ফিচাৰিজ এনিমেল হাজবেণ্ডাৰী এণ্ড ডেয়াৰিং যোনটো মিনিষ্ট্ৰী আছিলে সেইটোৱে এনাউন্স কৰিছিলে মিনিষ্ট্ৰী এনাউন্স দ্য ডেভেলপমেণ্ট অফ 100 ক্লাইমেট ৰেজিলিয়েণ্ট কোষ্টেল ফিচাৰমেন ভিলেজ মানে বনাবলৈ কাৰণে এবাৰ এনাউন্স কৰিছিলে ঠিক আছে ডেভেলপমেণ্ট কৰিবলৈ এনাউন্স কৰিছিলে তাৰ বাবে নিউজত আহিছিলে আৰু ইয়াৰ পাৰপ'জটো কি চাই লওঁ আমি দ্য ব্ৰিং ব্লু ৰেভলিউশ্যন থ্ৰু দ্য ছাষ্টেইনেবল এণ্ড ৰেছপনচিবল ডেভেলপমেণ্ট এট দ্য ফিচাৰিজ ছেক্টৰ অফ ইণ্ডিয়া এই ফিচাৰিজ ছেক্টৰটোত যাতে এটা আমি ৰিভলিউশ্যন আনিব পাৰোঁ ছাষ্টেইনেবল আৰু ৰেছপনচিবল ডেভেলপমেণ্টৰ ক্ষেত্ৰৰ বাবে আমি এটা যাতে কি কয় এইটো ৰিভলিউশ্যন আনিব পাৰোঁ এটা ব্লু ৰিভলিউশ্যন মানে ব্লু ৰিভলিউশ্যন এটা যাতে আমি আনিব পাৰোঁ গতিকে তাৰ বাবে সেইটো হৈছে এই উদ্দেশ্য ঠিক আছে আৰু আপোনালোকে চাই ল'ব ব্লু ৰিভলিউশ্যন কি যোনটো মানে মাছৰ বাবে আহিছিলে তাৰপিছত হোৱাইট ৰিভলিউশ্যন কি হয় চাই ল'ব গ্ৰীণ ৰিভলিউশ্যন চাই ল'ব কি হয় তাৰপিছত পিংক ৰিভলিউশ্যন ৰেড ৰিভলিউশ্যন এই সকলোবোৰ আপোনালোকে চাই ল'ব ঠিক আছে ইকনমিক্সত পাব সকলোবোৰ চাই ল'ব গতিকে এই ব্লু ৰিভলিউশ্যন যাতে আমি আনিব পাৰোঁ তাৰ বাবে এইটো উদ্দেশ্য আগত ৰখা হৈছে তাৰপিছত হৈছে টাইপ বথ চেণ্ট্ৰেল ছেক্টৰ স্কিম এণ্ড চেণ্ট্ৰেল স্পনচাৰ্ড স্কিম মানে এইটো স্কিমটো দুটা হয় এটা চেণ্ট্ৰেল ছেক্টৰ স্কিমো হয় আৰু চেণ্ট্ৰেল স্পনচাৰ স্কিম দুইটাই হয় তাৰপিছত হৈছে এপ্ৰ'চটো কি টু এক্সটেণ্ড দ্য পচিবল ক্লাষ্টাৰ অৰ এৰিয়া বেষ্ট এপ্ৰ'চেছ টু বি এডপ্টেড তাৰপিছত 10 year কেতিয়াবা কিমানলৈকে আছে 2020 পৰা 2024 to 25 মানে 2021ৰ পৰা 24-25 লৈকে এইটো 10 yearটো আছে মানে প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা পিছত আকৌ এক্সটেণ্ড কৰি দিব এই স্কিমবোৰ এনেকুৱা হয় যেতিয়ালৈকে মানে আপোনালোকৰ পাৰপ'জটো মানে কি হয় লক্ষ্যটো আৰু উদ্দেশ্যটো মানে যেতিয়ালৈকে পোৱা নাযায় তেতিয়ালৈকে মানে এইবোৰ স্কিমবোৰ মানে ধৰক 2.0 3.0 এনেকৈ আনি গৈ থাকে মানে এক্সটেণ্ড কৰি গৈ থাকে টাইমটো ঠিক আছে তাৰপিছত অবজেক্টিভটো হৈ গ'ল হাৰ্নেছিং অফ ফিচাৰিজ পটেঞ্চিয়েল মডাৰ্ণাইজিং ভেলু চেইন প'ষ্ট হাৰ্ভেষ্ট মেনেজমেণ্ট এণ্ড কোৱালিটি ইম্প্ৰুভমেণ্ট ঠিক আছে সেই ফিচাৰীসমূহ যাতে যিমান পটেঞ্চিয়েল আছে আৰু মডাৰ্ণাইজেশ্যন যাতে কৰিব পাৰে ঠিক আছে আৰু প'ষ্ট হাৰ্ভেষ্ট মেনেজমেণ্ট কৰিব পাৰে এতিয়া মীন পালন কেনেকৈ কৰিব প্ৰথমতে মাছ কিনি আনিব টিকলাকৈ কণী কিনি আনিব বোলে মাছ সৰু পোৱালি আনি দিব সেইখিনি মেলি কিনি সেইখিনি ধুনীয়াকৈ খুৱাব বোৱাব তাৰপিছত সেইটোৱে প'ষ্ট হাৰ্ভেষ্ট মানে সকলো কৰাৰ পিছত আকৌ মাছ মাৰি আকৌ বিকিব সেই সকলোখিনি যাতে ভালদৰে হৈ যাব পাৰে সেইটোৱে মানে লক্ষ্য ৰখা হৈছে আৰু বিল্ড দ্য ৰবাষ্ট ফিচাৰিজ মেনেজমেণ্ট এণ্ড ৰেগুলেটৰী ফ্ৰেমৱৰ্ক ডাবলিং দ্য ফিচাৰ্ছ ফাৰ্মাৰ্ছ ইনকম এণ্ড জেনেৰেশ্যন অফ এমপ্লয়মেণ্ট তো এটা ভাল ফিচাৰিজ যাতে মেনেজমেণ্ট কৰিব পাৰে আৰু ৰেগুলেটৰী এটা ফ্ৰেমৱৰ্ক আনিব পাৰে আৰু কি হৈছে যোনখিনি ফিচাৰমেন আছে সেইখিনি যাতে মাছমৰীয়াসকলে যাতে ইনকমটো ডাবল কৰিব পাৰে আৰু এমপ্লয়মেণ্ট জেনেৰেশ্যন কৰিব পাৰে তাৰ বাবে এইটো মানে PMMSY মানে প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনাটো অনা হৈছে গতিকে মনত ৰাখিবলগীয়া কথা এটা মিনিষ্ট্ৰীটো মনত থ'ব ফিচাৰিজ এনিমেল এণ্ড হাজবেণ্ডাৰী ডেয়াৰিং মিনিষ্ট্ৰী ঠিক আছে পাৰপ'জটো মনত থ'ব আৰু কি টাইপ হয় এই তিনিটাই মেইন মনত ৰাখিবলগীয়া এটা পাৰপ'জ এটা অবজেক্টিভ আৰু এটা হৈ গ'ল টাইপটো কি হয় মনত থ'ব চেণ্ট্ৰেল আৰু চেণ্ট্ৰেল স্পনচৰ দুইটা হয় তাৰপিছত পাৰপ'জটো হৈছে ব্লু ৰিভলিউশ্যন অনা ফিচাৰীৰ ক্ষেত্ৰত তাৰপিছতে হৈছে অবজেক্টিভ কি হৈছে লক্ষ্য কি হৈছে মানে ফাৰ্মাৰ্ছসকলৰ ইনকম ডাবল কৰা আৰু ৰেগুলেটৰী ফ্ৰেমৱৰ্ক অনা ঠিক আছে এইবোৰ নেক্সট হৈ গ'ল প্ৰধানমন্ত্ৰী কিষাণ সম্পদা যোজনা এইটো হৈছে মিনিষ্ট্ৰী অফ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী আণ্ডাৰত ফুড প্ৰচেছিং মিনিষ্ট্ৰী আণ্ডাৰত কি হৈছে প্ৰধানমন্ত্ৰী কিষাণ সম্পদা যোজনা আহিছে কি হয় এইটো নিউজত কি হ'ব গৈছিলে চেণ্টাৰ ইনফৰ্ম ডেট দ্য 1646 প্ৰজেক্টছ ভেলুড 31830 crore sanctioned under PMKSY মানে ইমানখিনি কি হৈছে ইমানখিনি টকা চেংচন কৰা হৈছে মানে 31,830 crores চেংচন কৰা হৈছে আৰু কি হয় কিমানটা প্ৰজেক্টৰ বাবে 1646 মানে 1646টা প্ৰজেক্টৰ আণ্ডাৰত মানে ইমান টকা চেংচন কৰা হৈছে সেইটো কাৰণে নিউজত আহিছিলে আৰু পাৰপ'জটো চাই লওঁ প্ৰভাইড এ বিগ বুষ্ট টু দ্য গ্ৰ'থ অফ দ্য ফুড প্ৰচেছিং ছেক্টৰ ইন দ্য কাণ্ট্ৰি আমাৰ যোনটো ফুড প্ৰচেছ ফুড মানে কি হয় আমি যোনটো আমাৰ বোলে চাউল ৰাইচটো দাইলটো এইখিনি যেতিয়া আমি বনাই মেলি দিম সেইখিনি প্ৰচেছ ফুড বুলি কয় মানে ঠিক আছে যোনখিনি অলৰেডি মানে বনাই কিনি দিয়া হয়
এইখিনি প্ৰচেছিং ফুড বুলি কোৱা হয়। তেনেকৈ আচাৰখিনি আমাৰ প্ৰচেছ ফুড, ঠিক আছে। তাৰপিছত হৈ গ'ল আৰু তেনেধৰণৰ এক্সাম্পলছ আছে আৰু বহুতো। তাৰপিছত হৈ গ'ল টাইপটো কি হয়, চেণ্ট্ৰেল ছেক্টৰ স্কিম হয়। তাৰপিছত পটেঞ্চিয়েল বেনিফিট, ডাবলিং ফাৰ্মাৰ্ছ ইনকমৰ ফাৰ্মাৰ্ছটো ডাবল কৰি দিয়া, ক্ৰিয়েটিং এমপ্লয়মেণ্ট, দ্য ৰিডিউচিং ৱেষ্টেজ অফ দ্য এগ্ৰিকালচাৰেল প্ৰডিউচ, ঠিক আছে। এই যোনটো এগ্ৰিকালচাৰ প্ৰডিউচৰ ক্ষেত্ৰত মানে ৱেষ্টেজ হয়, পেলনীয়া বেছিকৈ হয়, সেইখিনি যাতে ৰিডিউচ কৰা যায়, এমপ্লয়মেণ্ট জেনেৰেশ্যন হয় আৰু ফাৰ্মাৰ্ছ ইনকম ডাবল হয়। সেইটো হৈছে ইয়াৰ পটেঞ্চিয়েল বেনিফিটটো। আৰু 10 year কিমানৰ পৰা 21-22 পৰা 25-26লৈকে, মানে 2021-22 পৰা 2025-26লৈকে এইটো 10 year আছে। এইটো মানে চলি থাকিব মানে এই স্কিমটো, ঠিক আছে। তাৰপিছত হৈছে ক্ৰিয়েশ্যন অফ মডাৰ্ণ ইনফ্ৰাষ্ট্ৰাকচাৰ অবজেক্টিভ উইথ দ্য এফিচিয়েণ্ট ছাপ্লাই চেইন মেনেজমেণ্ট ফ্ৰম দ্য গেট টু ৰিটেইল আউটলেট, মানে ফাৰ্ম গেটৰ পৰা, মানে কোম্পানী য'ত বনাব মেনুফেকচাৰিঙৰ পৰা একদম পুৰা ৰিটেইল আউটলেটলৈকে, য'লৈকে একদম বেচিবলৈকে, একদম কিনাৰ পৰা বেচালৈকে, যাতে গোটেইখিনি ধুনীয়াকৈ মেনেজমেণ্ট হৈ যায় আৰু ছাপ্লাই চেইনটো মানে ধুনীয়া হয়, ঠিক আছে। মডাৰ্ণ ইনফ্ৰাষ্ট্ৰাকচাৰ যাতে আহে, সেইবোৰৰ ওপৰত মানে অবজেক্টিভ, সেইটোৰ ওপৰত মানে লক্ষ্য ৰখা হৈছে, ঠিক আছে। তাৰপিছত হৈছে দ্য হেল্প ইন প্ৰভাইডিং দ্য বেটাৰ ৰিটাৰ্ণছ ইন টু ফাৰ্মাৰ্ছ এণ্ড ক্ৰিয়েটিং হিউজ এমপ্লয়মেণ্ট অপৰচুনিটিছ, এইটো এমপ্লয়মেণ্ট অপৰচুনিটি হ'ব। তাৰপিছত ফাৰ্মাৰ্ছৰ ইনকম ডাবল হ'ব, ডাবল কেনেকৈ হ'ব, যেতিয়া ৰিটাৰ্ণ ডাবল আহিব, সেইখিনিয়ে কথা ঘূৰাই পকাইখিনিয়ে কৰা হৈছে। দ্য ৰিডিউচিং দ্য ৱেষ্টেজ অফ দ্য এগ্ৰিকালচাৰ প্ৰডিউচ, যোনখিনি মানে এগ্ৰিকালচাৰ প্ৰডিউচ হৈছে, সেইখিনি যাতে ৱেষ্টেজখিনি ভালদৰে মানে মেনেজ হৈ যায় আৰু ৰিডিউচ হয়, কম হয়, তো তাৰ লক্ষ্য আগত ৰখা হৈছে। আৰু ইনক্ৰিজিং দ্য প্ৰচেছিং লেভেল এণ্ড এনহেঞ্চিং দ্য এক্সপৰ্ট অফ দ্য প্ৰচেছ ফুডছ, যাতে অকল এই প্ৰচেছিং ভালদৰে কৰি কিনে ফুডখিনি বনাই কিনে যাতে সেইখিনি ধুনীয়াকৈ এক্সপৰ্টো কৰিব পৰা যায়, সকলোখিনি মানে মেনেজ কৰা হ'ব মানে এইটো PM মন্ত্ৰী কিষাণ সম্পদা যোজনাৰ আণ্ডাৰত, ঠিক আছে। তো গতিকে মনত ৰাখিবলৈ পাৰ্বছ মনত থ'ব, টু প্ৰভাইড এ বিগ বুষ্ট টু দ্য গ্ৰ'থ অফ দ্য ফুড প্ৰচেছিং ছেক্টৰ, মানে ফুড প্ৰচেছিং ছেক্টৰটো মানে বুষ্ট কৰা আৰু। তাৰপিছত টাইপটো কি হয়, চেণ্ট্ৰেল ছেক্টৰ স্কিম, আৰু কোনটো মিনিষ্ট্ৰী আণ্ডাৰত আহিছে, দ্য মিনিষ্ট্ৰী অফ দ্য ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী। তো নেক্সট হৈ গ'ল দ্য আয়ুষ্মান ভাৰত ডিজিটেল মিছন, ABDM, আয়ুষ্মান ভাৰত, A ফৰ আয়ুষ্মান, B ফৰ ভাৰত, T ফৰ ডিজিটেল, M ফৰ মিছন। ফুল ফৰ্ম আহিব পাৰে কি হয় ABDMৰ। তো কোনটো মিনিষ্ট্ৰী আণ্ডাৰত আহিছে, এইটো আহিছে হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰৰ আণ্ডাৰত, ঠিক আছে। তো ইন নিউজ, দ্য আয়ুষ্মান ভাৰত ডিজিটেল মিছন ABDM মাৰ্কছ এ ছাকচেছফুল কমপ্লিশ্যন অফ 3 years। 3 years কমপ্লিট কৰিলে এইটো মিছনে, ঠিক আছে। তাৰপিছত পাৰ্পজটো কি হয়, টু ইণ্টিগ্ৰেট দ্য ডিজিটেল হেল্থ চলিউশ্যন ফৰ দ্য কণ্টিনিউম অফ দ্য কেয়াৰ এণ্ড এফেক্টিভ ইউটিলাইজেশ্যন অফ দ্য ৰিচৰ্চেছ। এটা ডিজিটেল হেল্থ চলিউশ্যনৰ ক্ষেত্ৰত এটা ইণ্টিগ্ৰেট ডিজিটেল হেল্থ চলিউশ্যন ফৰ দ্য কণ্টিনিউম অফ কেয়াৰ এফেক্টিভ ইউটিলাইজেশ্যন অফ দ্য ৰিচৰ্চেছ। এই যাতে আমাৰ হেল্থ কেয়াৰৰ ক্ষেত্ৰত যোনখিনি ৰিচৰ্চেছ আছে, সেইখিনি যাতে আমি ডিজিটেলি ইণ্টিগ্ৰেট কৰিব পাৰোঁ গোটেইখিনি বস্তু একেলগে, ঠিক আছে, এটা হেল্থ চলিউশ্যন প্ৰভাইড কৰিব পাৰোঁ। তাৰ বাবে এই উদ্দেশ্যৰ আগত ৰাখি কিনিয়ে আয়ুষ্মান ভাৰত ডিজিটেল মিছনটো অনা হৈছে। আৰু এইটো এটা চেণ্ট্ৰেলি ছেক্টৰ স্কিম হয়, মনত থ'ব। 10 year কিমান, 5 years, ঠিক আছে। আৰু ইমপ্লিমেণ্টিং এজেঞ্চি নেশ্যনেল হেল্থ অথৰিটি হয়, NHA। গতিকে অবজেক্টিভ কি, টু ডেভেলপ দ্য ৰবাষ্ট ডিজিটেল বেকবন টু ছাপৰ্ট দ্য ইণ্টিগ্ৰেটেড ডিজিটেল, ঠিক আছে। মানে ডিজিটেলি মানে এইটো যাতে সকলোখিনি প্ৰভাইড কৰিব পৰা যায়, ইণ্টিগ্ৰেট মানে গোটেইখিনি হেল্থ যিমানখিনি আমাৰ চলিউশ্যনছ আছে, গোটেইখিনি হেল্থ চলিউশ্যন আমি যেতিয়া ডিজিটেলি একেলগে আমি যাতে প্ৰভাইড কৰিব পাৰোঁ, তো সেইটোৱে হৈছে এই আয়ুষ্মান ভাৰত ডিজিটেল মিছনৰ মুখ্য উদ্দেশ্য। ইয়াত যদি আপোনালোকে চাই, ইয়াত কি হৈছে আপোনালোকে দেখিছে, এপইণ্টমেণ্ট লৈছে, ডক্টৰৰ লগত কথা পাতিছে, ঠিক আছে। এইটো নিজে ঘৰতে এইটো কি হয়, ব্লাড প্ৰেছাৰ জুখিব পাৰিছে, হাৰ্ট ৰেটটো জুখিব পাৰিছে। তো ইয়াত কি হৈছে, ইয়াত ধুনীয়াকৈ এইটো ফাংচনিং কৰিব পাৰিছে, ইয়াত আপোনালোকে ধুনীয়াকৈ কি হয়, মেডিচিন ল'ব পাৰিছে টাইম মতে, ঠিক আছে। তো ইয়াত ডক্টৰৰ যোনখিনি ইনফৰমেশ্যনখিনি প্ৰভাইড পাইছে মানে মোবাইলতে, তো সেই সকলোখিনি যাতে মানে মোবাইলটোতে মানে সকলোখিনি মানে সুবিধা পাই গৈছে নাই, তো এটা ডিজিটেলি মানে হেল্থ চলিউশ্যন প্ৰভাইড কৰিছে। তো সেইখিনিয়ে মানে এই ABDM অৰ্থাৎ আয়ুষ্মান ভাৰত ডিজিটেল মিছনৰ মুখ্য উদ্দেশ্য। আয়ুষ্মান ভাৰত বুলি ক'লে গম পাব এইটো হেল্থ ছাৰ্ভিচৰ লগত জড়িত। আৰু তাৰপিছত আয়ুষ্মান ভাৰত দ্য প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা, এইটো একেই PMJAY, ছেম মিনিষ্ট্ৰী অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ আণ্ডাৰত আহিছে। তাৰপিছত
কুইক ফেক্সটো ইয়াত কি কৈছে হোৱাই নিউজটো চাই লওঁ দ্য Orissa has become the 34th state to implement the Ayushman Bharat মানে উৰিষ্যা এতিয়া 34th ষ্টেট বনিলে যোনটোৱে PMJAY এই কি কৈছে স্কিমটো লঞ্চ কৰিছে ঠিক আছে তো পাৰ্পজটো হৈছে টু achieve the vision of the universal health coverage যাতে এচিভ কৰিব পাৰে তাৰ বাবে এই মিছনটো অনা হৈছে এই স্কিমটো অনা হৈছে আৰু এইটো এটা চেণ্ট্ৰেলি স্পন্সৰ্ড স্কিম হয় মানে চেণ্টাৰে ষ্টেটসমূহক পইচা প্ৰভাইড কৰিব এই স্কিমটো লঞ্চ কৰিবলৈ এই স্কিমটো মানে চলাবলৈ কাৰণে ঠিক আছে আধা পইচা ষ্টেটে দিব আধা পইচা চেণ্টাৰে দিব তাৰপিছত টাৰ্গেট কিমান কৰা হৈছে টোটেল 12 কোটি ফেমিলিক টাৰ্গেট কৰি লোৱা হৈছে কম্পনেণ্টছ কি হৈছে দ্য আয়ুষ্মান আৰোগ্য মন্দিৰ প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা এইকেইটা মানে কম্পনেণ্টছ এইখিনি ইণ্টিগ্ৰেটেড হৈ আছে মানে সোমাই আছে এইকেইটাতে তাৰপিছত অবজেক্টিভ কি হয় লক্ষ্য কি দ্য হলিষ্টিকেলি এড্ৰেছ দ্য হেল্থ কেয়াৰ চিষ্টেম এট প্ৰাইমেৰী ছেকেণ্ডেৰী এণ্ড টাৰ্চিয়াৰী লেভেল ঠিক আছে প্ৰাইমেৰী ছেকেণ্ডেৰী এণ্ড টাৰ্চিয়াৰী লেভেলত যাতে এই এটা হলিষ্টিকেলি মানে গোটেইখিনি একেলগে মিলি এটা ভাল হেল্থ কেয়াৰ চিষ্টেম দিব পাৰে ঠিক আছে সেইটোৱে হৈছে ইয়াৰ লক্ষ্য তাৰপিছত হৈছে টু ৰিডিউচ দ্য ফাইনেন্সিয়েল বাৰ্ডেন অন দ্য প'ৰ এণ্ড ভালনাৰেবল গ্ৰুপছ arising out of the catastrophic hospital episodes and ensure their access to quality health services এই যোনখিনি মানে দুখীয়া দৰিদ্ৰ শ্ৰেণীৰ লোক আছে আৰু ভালনাৰেবল গ্ৰুপছ যোনখিনি মহিলা আছে তাৰপিছত আৰু যোনখিনি মাজত মানে পিছ পৰি থকা লোকসকল আছে ঠিক আছে ভালনাৰেবল আৰু ঠিক আছে যাৰ মানে যোনে ভাল মেডিকেল ফেচিলিটিজ পোৱা নাই তেওঁলোকে বাৰে মানে হস্পিটেলত গৈ থাকিব লগা হৈছে চক্কৰ কাটি থাকিব লগা হৈছে বাৰ হস্পিটেল কা চক্কৰ কাট ৰহা হুঁ বুলি কৈ যে ধৰণৰ হৈ আছে তো এইখিনিয়ে যাতে এটা ভাল কি হয় কোৱালিটি হেল্থ ছাৰ্ভিচ পাব পাৰে সেইটোৱে হৈছে এই PMJAY মুখ্য উদ্দেশ্য তাৰপিছত নেক্সট স্কিমটো চাই লওঁ নেশ্যনেল হেল্থ মিছন এইটো গম পাইছে সকলোৱে পৰিচিত ইউনিয়ন কেবিনেট এপ্ৰুভছ দ্য এক্সটেনশ্যন অফ দ্য নেশ্যনেল হেল্থ মিছন ফৰ আনাডাৰ 5 years মানে আৰু 5 বছৰ এক্সটেণ্ড কৰি দিয়া হৈছে ঠিক আছে পাৰ্পজ টু এচিভমেণ্ট অফ দ্য ইউনিভাৰ্চেল এক্সেছ টু ইকুইটেবল এফৰ্ডেবল এণ্ড কোৱালিটি হেল্থ কেয়াৰ ছাৰ্ভিচেছ ইকুইটেবল সমান এফৰ্ডেবল চবেই মানে এফৰ্ড কৰিব পৰা চবেই ল'ব পৰা কোৱালিটি মানে ভাল কোৱালিটি আৰু ফকতীয়া মানে ছাৰ্ভিচ নহয় একদম ভাল ছাৰ্ভিচ মানে হেল্থ কেয়াৰ ছাৰ্ভিচটো যাতে চবেই পাব পাৰে ইউনিভাৰ্চেল এক্সেছ পাব পাৰে চবেই পাব পাৰে তাৰ সেইটোৱে হৈছে ইয়াৰ উদ্দেশ্য এইটো এটা চেণ্ট্ৰেলি স্পন্সৰ্ড স্কিম হয় গম পাইছে এতিয়ালৈকে বহুতবাৰ ক'লোঁ চেণ্ট্ৰেলি স্পন্সৰ্ড স্কিম মানে পইচা চেণ্টাৰে দিব আৰু ষ্টেটেও দিব ঠিক আছে তাৰপিছত মিছন হেডটো কি হয় মিছন ডাইৰেক্টৰ অফ দ্য ৰেংক অফ দ্য এডিশ্যনেল ছেক্ৰেটাৰী এই নেশ্যনেল হেল্থ মিছনৰ হেডজন কোন হয় সেইটো হৈছে মিছন ডাইৰেক্টৰ হৈছে ৰেংক অফ দ্য এডিশ্যনেল ছেক্ৰেটাৰী ৰেংকৰ হ'ব লাগিব মিছন হেডজন ঠিক আছে 10 year 2021 পৰা 2026লৈকে অবজেক্টিভবিলাক চাই লওঁ ৰিডাকশ্যন অফ দ্য চাইল্ড এণ্ড মেটাৰনেল মৰ্টেলিটি আৰু চাইল্ড মৰ্টেলিটি যাতে ৰেটটো আমি কমাব পাৰোঁ শিশু যাতে যোনবোৰ শিশুবোৰ মৃত্যুমুখত পৰে আৰু যোনবোৰ মাকসমূহ মৃত্যুমুখত পৰে সেইটো কমাব পাৰোঁ তাত প্ৰিভেনশ্যন এণ্ড দ্য কণ্ট্ৰল অফ দ্য কমিউনিকেবল এণ্ড নন কমিউনিকেবল ডিচিজেছ কমিউনিকেবল আৰু নন কমিউনিকেবল ডিচিজবোৰ যোনটো এটা বেমাৰ ইটোৰ পৰা ইটোলৈ সুচৰে হাৱা পানীৰ জৰিয়তে আৰু যোনটো নন কমিউনিকেবল ডিচিজ হয় যোনবোৰ যেনেকৈ হ'ল ধৰক মানে নুসুচৰা বেমাৰবোৰ ধৰক ডায়েবেটিছ নন কমিউনিকেবল ডিচিজ ঠিক আছে তেনেধৰণৰ মানে হাৰ্ট ডিচিজ সেইবোৰ হৈছে মানে নন কমিউনিকেবল ডিচিজ মানে যোনটো এজনৰ পৰা আনজনলৈ নুসুচৰে তো সেইবোৰ যাতে প্ৰিভেনশ্যন কৰিব পৰা যায় আৰু কণ্ট্ৰল কৰিব পৰা যায় ঠিক আছে এক্সেছ টু দ্য ইণ্টিগ্ৰেটেড কম্প্ৰিহেনচিভ প্ৰাইমেৰী হেল্থ কেয়াৰ তাৰপিছত যোনবোৰ এটা প্ৰাইমেৰী বেছিক লেভেলৰ যোনখিনি হেল্থ কেয়াৰ ছাৰ্ভিচ আছে সেইখিনি যাতে কম্প্ৰিহেনচিভ মানে একেলগে মিলি কিনি গোটেইখিনি হেল্থ কেয়াৰ পাব পাৰে বেছিক লেভেলৰ যোনখিনি হেল্থ কেয়াৰখিনি ছাৰ্ভিচখিনি এক্সেছ পাব পাৰে তাৰপিছত পপুলেশ্যন ষ্টেবিলাইজেশ্যন জেণ্ডাৰ এণ্ড ডেম'গ্ৰাফিক বেলেঞ্চেছ যোনটো আমাৰ পপুলেশ্যন ইনক্ৰিজ হৈ গৈছে সেইটো যাতে আমাৰ কণ্ট্ৰল কৰিব পাৰোঁ তাৰ কাৰণে মেজাৰ্ছ কিছুমান আনিছে তাৰপিছত ৰিভিটেলাইজ অফ দ্য লোকেল হেল্থ ট্ৰেডিশ্যন এণ্ড মেইন ষ্ট্ৰীম আয়ুষ যোনটো আমি লোকেল হেল্থ ট্ৰেডিশ্যনেল যোনটো আমাৰ হেল্থ ছাৰ্ভিচেছ আছিলে যেনেকৈ আয়ুষ সেইখিনি যাতে আমি আকৌ পুনৰ জীৱিত কৰিব পাৰোঁ ঠিক আছে আমাৰ যোনখিনি যেনেকৈ গাঁৱলীয়া দৰৱ বুলি কয় নহয় তেনেধৰণৰ সেইখিনি যাতে আমি আকৌ পুনৰবাৰ আমি আনি কিনি সেইখিনি চাইণ্টিফিকেলি আমি প্ৰুভ কৰি কিনি যাতে সেইখিনি আকৌ বেনিফিচিয়েল পাৰ্পজত আমি যাতে ইউজ কৰিব পাৰোঁ আয়ুষ
তো সেইখিনি তাৰপিছত ইউনিভাৰ্চেল এক্সেছ টু পাব্লিক চাৰ্ভিচ ফুড এণ্ড নিউট্ৰিশ্যন চেনিটাইজেশ্যন এণ্ড হাইজিন এণ্ড ইউনিভাৰ্চেল এক্সেছ টু দ্য পাব্লিক হেল্থ, যাতে আমি ধুনীয়াকৈ ফুড আৰু নিউট্ৰিশ্যনেল ফুড যদি আমি পাব পাৰোঁ, লগতে চেনিটাইজেশ্যন, তাৰপিছত হাইজিন মানে একদম চাফ চুতৰা, যাতে সেইখিনি যাতে পাব্লিক হেল্থ কেয়াৰ দিব পাৰোঁ। তো সেইখিনি আৰু প্ৰমোশ্যন অফ দ্য হেল্থি লাইফষ্টাইল, মুঠতে হেল্থি লাইফষ্টাইল মানে। তো সেইটো হৈছে নেশ্যনেল হেল্থ মিছনৰ অবজেক্টিভ মানে লক্ষ্য। এইখিনি হৈছে অবজেক্টিভ মানে হৈছে লক্ষ্য, আৰু পাৰ্পজ মানে হৈছে উদ্দেশ্য। গতিকে লক্ষ্য এইখিনি আৰু উদ্দেশ্য এইটো। মন্তব্য উদ্দেশ্য হৈছে ইউনিভাৰ্চেল এক্সেছ টু দ্য ইকুইটেবল এফৰ্ডেবল এণ্ড কোৱালিটি হেল্থ কেয়াৰ ছাৰ্ভিচেছ। নেক্সট হৈ গ'ল PM ষ্ট্ৰীট ভেণ্ডৰ্ছ আত্মনিৰ্ভৰ নিধি। তো এইটো শ্বৰ্টলি কি বুলি কোৱা হয়, PM স্বনিধি। PM স্বনিধি, এইটো কুৱেশ্যন আহে, PM স্বনিধি স্কিমটো, এইটো পাৰ্পজটো কি হয়, ঠিক আছে। এইটো তাৰ আগতে চাই লওঁ কোনটো মিনিষ্ট্ৰী আণ্ডাৰত, মিনিষ্ট্ৰী অফ দ্য হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছৰ আণ্ডাৰত আছিলে এইটো PM স্বনিধি স্কিমটো। পাৰ্পজটো ফেচিলিটেট দ্য collateral free working capital loans to the street vendors and restart their business। যোনসকল ষ্ট্ৰীট ভেণ্ডৰ্ছ আছে, যিসকলে মানে ৰাস্তাই পদূলিয়ে তেওঁলোকে বিজনেছ কৰে, ধৰক বোলে কমলা দোকান দিছে, ফল মূলৰ দোকান দিছে, কিছুমানে ঝুমকা বেচিছে, তেনেধৰণৰ আৰু ষ্ট্ৰীটত মানে যিসকলে মানে কি কয় দোকান পোহাৰ দিয়ে, তেওঁলোকে বিজনেছ কৰে, তেওঁলোকৰ বাবে যাতে এটা লোন প্ৰভাইড কৰিব পাৰে, কোলাটেৰেল ফ্ৰী যাতে এটা লোন প্ৰভাইড কৰিব পাৰে, সেইটো হৈছে এই PM স্বনিধি স্কিমৰ পাৰ্পজ অৰ্থাৎ উদ্দেশ্য। এইটো এটা চেণ্ট্ৰেল ছেক্টৰ স্কিম হয়। তাৰপিছত হৈছে বেনিফিচিয়াৰী ষ্ট্ৰীট ভেণ্ডৰ্ছ, মানে যিসকলে ষ্ট্ৰীটত কাম কৰিছে, হকিং ভেণ্ডিং ইন আৰ্বান এৰিয়াছ এণ্ড চাৰাউণ্ডিং পেৰি আৰ্বান এণ্ড ৰুৰেল। যোনখিনি মানে আৰ্বান নগৰ আৰু ছেমি নগৰ, যোনটো মানে নগৰ নহয় মানে গাঁও নহয় আৰু তেনেধৰণৰ যোনখিনি লোক, আৰু ৰুৰেলত যোনখিনি লোক আছে ষ্ট্ৰীট ভেণ্ডৰ্ছসকল, মানে যিসকলে ৰাস্তাত তেওঁলোকে বিজনেছ কৰে, সেইসকলৰ কথা কোৱা আছে, তেওঁলোকে যাতে লোন পাব পাৰে। সেইটো হৈছে এইটো PM স্বনিধিৰ পাৰ্পজটো। তাৰপিছত হৈছে ইমপ্লিমেণ্টিং এজেঞ্চি, কোনে এইটো ইমপ্লিমেণ্ট কৰিব, কোনে চাব, ইমপ্লিমেণ্ট কোনে কৈছে, CIDB অৰ্থাৎ স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া। এইটো ফুল ফৰ্মটো আপোনালোকে চাই থ'ব, এইটো আহিব পাৰে। তাৰপিছত হোৱাই ইন নিউজ দ্য বাজেট 2025-26 এনাউন্স দ্য PM Swanidhi will be revamped with the enhanced loan from banks and UPI linked credit cards with 30,000 limit। এইটো মানে এতিয়া কি কৰিব, 30,000টো লিমিট দি দিছে, মানে 30,000লৈকে পাব পাৰিব মানে লোনটো ষ্ট্ৰীট ভেণ্ডৰ্ছসকলে, ঠিক আছে। আৰু অবজেক্টিভ কি হয়, দ্য ফেচিলিটেট collateral free working capital loan up to 10,000 ফাৰ্ষ্ট ইয়েৰ 10 year। প্ৰথম বছৰত 10,000 টকা পাব, ঠিক আছে। প্ৰথম বছৰত কিমান পাব, 10K। প্ৰথম বছৰ যেতিয়া লোন এপ্লাই কৰিব আপোনালোকে 10,000 পাব। তাৰপিছত পাব উইথ দ্য এনহেন্স লোন অফ 20,000। তাৰপিছত যেতিয়া বোলে এইটো লোনটো বোলে দি দিলে, তাৰপিছত নেক্সট আকৌ পাব 20,000। আকৌ সেই লোনটো দি দিয়াৰ লগে লগে আৰু নেক্সট ইয়েৰ কিমান পাব, আপোনালোকে পাব 50,000। মানে ফাৰ্ষ্ট লোনটো আপোনাৰ 10,000 পাব, ঠিক আছে। ছেকেণ্ড এইটো যেতিয়া দি দিব, তাৰপিছত পাব 20,000। আকৌ 20,000 দি দিলে বোলে, তাৰপিছত পাব আপোনালোকে 50,000 লোন, ঠিক আছে। আৰু কৈছে টু ইনচেণ্টিভাইজ দ্য ৰেগুলাৰ ৰিপে'মেণ্ট এণ্ড ৰিৱাৰ্ড ডিজিটেল ট্ৰানজেকশ্যন। যদি আপোনালোকে এই লোনটো লৈ কিনি, ঠিক আছে, আপোনালোকে যদি ডিজিটেলি যদি পে'মেণ্ট কৰিলে, ডিজিটেলি পে'মেণ্ট পালে, ডিজিটেলি কাৰোবাৰ পৰা লৈছে, তেতিয়াহ'লে আপোনালোকক কি ক'ব, পইচা মানে ৰিৱাৰ্ড দিয়া হ'ব, ঠিক আছে। আৰু আপোনালোকে যদি এই লোনটো মানে ৰেগুলাৰ যদি দি থাকে, বোলে 10,000 লোন লৈছিলোঁ, 10,000 টকাত লোন মানে আপোনালোকে দি দিলে, কিস্তি মাৰি দিলে, ৰেগুলাৰলি মাৰি আছে, তেতিয়াহ'লে আপোনালোকক তাৰ বাবে কিবা এটা পাৰ্চেণ্টেজ আপোনালোকক পইচাও ৰিটাৰ্ণ কৰি দিয়া হ'ব। মানে কিছুমান অলপ মানে পইচা বোলে এই 10,000 বদলি বোলে, ধৰক এনেই কথাটো কৈছোঁ ফৰ এক্সাম্পল, মানে কি হ'ব, এই 9,000হে ল'ব, মানে তেনেকুৱা ধৰণৰ হ'ব, মানে কিছুমান পইচা মানে মাফ কৰি দিব। তো সেইটো হৈছে PM স্বনিধিৰ স্কিম। কিন্তু এই যোনটো স্কিমটো আপোনালোকে যোনে ল'ব নোৱাৰে, তাৰ বাবে আপোনালোকে যোনবোৰ আৰ্বান লোকেল বডিজসমূহ আছে, আৰ্বান লোকেল বডিজসমূহৰ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব। নহ'লে যোনবোৰ এটা আৰ্বান লোকেল বডিজসমূহে কিছুমান ছাৰ্ভে কৰে নহয়, সেইসমূহৰ আপোনালোকৰ ছাৰ্ভেত মানে নাম থাকিব লাগিব। আৰু নহ'লে আপোনালোকে এটা এপ্লিকেশ্যন এটা থাকে নহয়, আপোনালোকে যোনটো লোকেল বডিজসমূহ আছে, মিউনিচিপেলিটিজ আছে, তেওঁলোকৰ পৰা আপোনালোকৰ পাৰ্মিশ্যন লৈ কিনে আপোনালোকে যদি চলাইছে, তেতিয়াহ'লে আপোনালোকে পাব এইটো লোনটো, ঠিক আছে। মুঠতে আপোনালোকৰ সেই আৰ্বান লোকেল বডিজটো খাতাত নামটো থাকিব লাগিব আৰু।
তাৰপিছত নেক্সট হৈ গৈছে স্মাৰ্ট চিটিজ মিছন। স্মাৰ্ট চিটিজ বুলি ক'লে কি হ'ব আপোনালোকে ইয়াত চাই লওক যে বোলে স্মাৰ্ট মিটাৰ নেটৱৰ্ক থাকিব, ইক'লজিকেল মনিটৰিং চলিউশ্যন থাকিব সেইটোখন চিটিত, তাৰপিছত এফিচিয়েণ্ট পাব্লিক ছাৰ্ভিচ ট্ৰেকিং থাকিব, ঠিক আছে, স্মাৰ্ট চিটি লাইটনিং থাকিব, তাৰপিছত স্মাৰ্ট ৱাটাৰ কোৱালিটি মেনেজমেণ্ট থাকিব, তাৰপিছত আপোনালোকৰ CCTV মানে স্মাৰ্ট পাব্লিক ছেফটি ছিষ্টেম থাকিব, মানে CCTV আৰু তাৰপিছত স্মাৰ্ট এডহক ট্ৰাফিক বেলেঞ্চিং থাকিব। এই সকলোখিনি মানে এটা স্মাৰ্ট চিটিৰ এইটো কি হয় কেৰেক্টাৰিষ্টিক্স, ঠিক আছে। ত' দিছে স্মাৰ্ট চিটিজ মিছন এক্সটেণ্ডেড টিল দ্য মাৰ্চ 2025লৈকে চেণ্ড কৰা হৈছে ফৰ কমপ্লিশ্যন অফ অল অনগয়িং প্ৰজেক্ট। এইটো ইতিমধ্যে খতম হৈছে, কিন্তু চাই ল'ব আপোনালোকে স্মাৰ্ট চিটিজ মিছন কি পাৰ্পছো চাই লওঁ। ত' ডেভেলপ 100 স্মাৰ্ট চিটিজ এণ্ড মেক দেম চিটিজেন ফ্ৰেণ্ডলি। হা, 100খন স্মাৰ্ট চিটিজ ডেভেলপ কৰা হৈছে এইটো মিছনটো। তাৰপিছত টাইপ হৈ গৈছে এতিয়ালৈকে আমি যদি অসমৰ ক্ষেত্ৰত আপোনালোকে দেখিছে বহুতকেইখন মানে আমাৰ চিটি হিচাপে এনাউন্স কৰিছে, যেনেকৈ তিনিচুকীয়া, ডিব্ৰুগড়, যোৰহাট, গোলাঘাট, তাৰপিছত শিৱসাগৰ, লখিমপুৰ, তেনেকৈ মানে কিমানখন চিটিজ মানে এতিয়ালৈকে ডিক্লেয়াৰ কৰিলে। তো সেইখিনি চাই ল'ব আপোনালোকৰ অসম আছাম পাৰ্চপেক্টিভ ফালৰ পৰা। তাৰপিছত এইটো হৈছে চেণ্ট্ৰেলি স্পনচৰ্ড স্কিম হয়, চেণ্টাৰৰ পৰা পইচা আহি যাব, মাৰ পইচা আহিব। তাৰপিছত হৈছে যে স্মাৰ্ট চিটিজ দেয়াৰ ইজ ন' ষ্টেণ্ডাৰ্ড ডেফিনেশ্যন অফ স্মাৰ্ট চিটিজ। মানে স্মাৰ্ট চিটি বুলি ক'লে তেনেধৰণৰ কোনো ধৰণৰ স্মাৰ্ট ডেফিনেশ্যনছ নাই, মানে ডেফিনিট ডেফিনেশ্যন নাই, ষ্টেণ্ডাৰ্ড ডেফিনেশ্যন নাই। কিন্তু এখন স্মাৰ্ট চিটিৰ বাবে কিন্তু এই বস্তুখিনি মানে থাকিলে ক'ব পাৰি আৰু। কিন্তু কোৱা হৈছে যে তেনেধৰণৰ স্মাৰ্ট চিটিৰ কোনো ষ্টেণ্ডাৰ্ড ডেফিনেশ্যন তেনেধৰণৰ কোনো ধৰণৰ নাই, মানে ইয়াৰ বোলে কোনো এটা নহ'লেও মানে স্মাৰ্ট চিটি হৈ যাব পাৰে মানে, ঠিক আছে, তেনেধৰণৰ কথা। তাৰপিছত ইমপ্লিমেণ্টিং এজেঞ্চি এইটো হৈছে স্পেচিয়েল পাৰ্পজ ভেহিকল। এইটো অলপ ডাউট আছে, চাই ল'ব এইটো ইমপ্লিমেণ্টিং এজেঞ্চিটো। তাৰপিছত হৈছে অবজেক্টিভ কি আছে, অবজেক্টিভ কি আছে, টু প্ৰমোট দ্য চিটিজ এণ্ড প্ৰভাইড ক'ৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ক্লিন এণ্ড ছাষ্টেইনেবল এনভাইৰনমেণ্ট থ্ৰু দ্য এপ্লিকেশ্যন অফ দ্য স্মাৰ্ট চলিউশ্যন। চিটিসমূহক ধুনীয়াকৈ যাতে ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰভাইড কৰিব পাৰে, ক্লিন আৰু ছাষ্টেইনেবল এনভাইৰনমেণ্টৰ এটা প্ৰভাইড কৰিব পাৰে, স্মাৰ্ট চলিউশ্যন প্ৰভাইড কৰিব পাৰে। তো সেইটো হৈছে ইয়াৰ লক্ষ্য। তাৰপিছত হৈছে টু ড্ৰাইভ দ্য ইকনমিক গ্ৰ'থ এণ্ড দ্য ইম্প্ৰুভমেণ্ট কোৱালিটি অফ দ্য লাইফ থ্ৰু দ্য কম্প্ৰেহেনচিভ ৱৰ্ক অফ ছ'চিয়েল, ইকনমিক, ফিজিকেল এণ্ড ইনষ্টিটিউচনেল পিলাৰ্ছ অফ দ্য চিটি। ছ'চিয়েল, ইকনমিকেল, ফিজিকেল আৰু ইনষ্টিটিউচনেল পিলাৰ্ছসমূহ যাতে চিটিখনৰ মজবুত কৰিব পাৰে আৰু তাৰ চিটিজেনসমূহক এটা ইকনমিক গ্ৰ'থ দিব পাৰে আৰু লগতে কোৱালিটি অফ লাইফটো যাতে ইম্প্ৰুভ কৰিব পাৰে। তো সেইটোৱে হৈছে ইয়াৰ লক্ষ্য। এণ্ড টু ক্ৰিয়েট দ্য ৰেপ্লিকেবল মডেলছ which act as a lighthouse of the aspiring cities। এটা ৰেপ্লিকেবল মডেল যাতে কি কৰিব পাৰে, বনাব পাৰে। তো সেইটো মানে স্মাৰ্ট চিটিজ মানে কি, যাতে এই সকলোবোৰ ব্যৱস্থা থকা এটা ভাল স্মাৰ্ট চিটি য'ত মানে ধুনীয়া এমপ্লয়মেণ্ট ব্যৱস্থা থাকিব, এটা কোৱালিটি অফ লাইফ প্ৰভাইড কৰিব পাৰিব তাৰ চিটিজেনসমূহক, তেনেধৰণৰ চিটি বনোৱা হৈছে এই মানে স্মাৰ্ট চিটিৰ মিছনটো উদ্দেশ্য, ঠিক আছে। কিমানখন চিটি স্মাৰ্ট চিটি বনাব, 100খন। কোনটো মিনিষ্ট্ৰী আণ্ডাৰত আহে, মহুৱা, মিনিষ্ট্ৰী অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ, ঠিক আছে। তাৰপিছত হৈ গ'ল স্বচ্ছ ভাৰত মিছন। এইটো আমি সকলোৱে জানো স্বচ্ছ ভাৰত মিছন কি, তেওঁ চাই লওঁ এবাৰ পাৰ্পজটো কি হয়। পাৰ্পজটো হৈ গৈছে ক্ৰিয়েটিং গাৰ্বেজ ফ্ৰী চিটিজ, মানে জাবৰ জোঁথৰ নোহোৱা এখন চিটি যাতে আমি বনাব পাৰোঁ, সেইটো হৈছে। টাইপটো হৈছে চেণ্ট্ৰেলি স্পনচৰ্ড স্কিম, চেণ্টাৰ আৰু ষ্টেটৰ ভাগ বতৰা থাকিব ফাণ্ডিঙৰ ক্ষেত্ৰত। তাৰপিছত কভাৰেজ অল দ্য ষ্টেটচুৰী টাউনছ, সকলোবোৰ টাউনৰ থাকিব মানে। তাৰপিছত টিল 2026লৈকে আছে। এইটো আপোনালোকে নাচালেও হ'ব, গম পাব এইটো, ঠিক আছে। কিন্তু কোনটো মিনিষ্ট্ৰী আণ্ডাৰ সেইটো চাই ল'ব, দ্য মিনিষ্ট্ৰী অফ দ্য হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ। তো এবাৰ চাই লওঁ অবজেক্টিভটো কি কৈছে যে এনচৰিং দ্য ক্লিনলিনেছ এণ্ড হাইজিন ইন দ্য পাব্লিক প্লেচেছ, ৰিডিউচিং দ্য এয়াৰ পলিউশ্যন, হলিষ্টিক চেনিটাইজেশ্যন। তাৰপিছত ট্ৰিটমেণ্ট অফ দ্য ইউজ ৱাটাৰ বিফ'ৰ দ্য ডিচাৰ্জ, কেপাচিটি বিল্ডিং এণ্ড এৱাৰনেছ এণ্ড জন আন্দোলন। ক্লিনলিনেছ এণ্ড হাইজিনটো গম পাইছে, চাফ চুতৰা, হাইজিন য'ত থাকিব, পাব্লিক প্লেচসমূহ মানে একদম চাফ চুতৰা হ'ব লাগিব। তাৰপিছত ৰিডিউচিং এয়াৰ পলিউশ্যন যোনটো আমাৰ বায়ু প্ৰদূষণ কম কৰিব। তাৰপিছত হৈছে হলিষ্টিক চেনিটাইজেশ্যন কৰিব। তাৰপিছত
ট্ৰিটমেণ্ট অফ দ্য ইউজ ৱাটাৰ বিফ'ৰ ডিচাৰ্জ, যোনবোৰ আমাৰ ইউজ ৱাটাৰ আছে সেইবোৰ মানে এৰি দিয়া আগতে তাক যাতে ট্ৰিটমেণ্ট কৰিব পৰা যায়, মানে তাৰ ব্যৱস্থা কৰা, এই সকলোখিনি থাকিব। কেপাচিটি বিল্ডিং থাকিব, এই সকলোখিনি থাকিব মানে স্বচ্ছ ভাৰত মিছনৰ আণ্ডাৰত। তাৰপিছত জল জীৱন মিছন। জল জীৱন মিছন কি হৈছে? হৰ ঘৰ জল, সেইটো চাই ল'ব কোন মিনিষ্ট্ৰীৰ আণ্ডাৰত, মিনিষ্ট্ৰী অফ জল শক্তিৰ আণ্ডাৰত। তাৰপিছত কিহৰ বাবে নিউজত আহিছিলে? দ্য গভৰ্ণমেণ্ট এনাউন্স এন এক্সটেনশ্যন অফ দ্য জল জীৱন মিছন টিল 2028লৈকে এইটো এক্সটেণ্ড কৰা হৈছে, ঠিক আছে। তাৰপিছত আউটলে অফ 67,000 crores ইন দ্য ইউনিয়ন বাজেট 2025-26, এই নতুনকৈ এইবাৰ ইউনিয়ন বাজেটত কিমান আহিছে? এইটো 67,000 crores এল'কেশ্যন কৰা হৈছে এই জল জীৱন মিছনৰ আণ্ডাৰত, ঠিক আছে। ত' এইটো 2028লৈকে থাকিব এইটো মিছনটো। কিমান টকা দিছে এবাৰ? 67,000 crores। তাৰপিছত পাৰ্পছ হৈছে ন' ওৱান ইজ লেফ্ট আউট, দাছ এনচিয়ৰিং টেপ ৱাটাৰ ছাপ্লাই টু দ্য এভৰি ৰুৰেল হোম বাই 2024। 2024লৈকে যাতে কোনো বিশুদ্ধ খোৱা পানী নোথোৱাকৈ কোনো মানে টেপ ৱাটাৰ যাতে চবেই পায়, ঠিক আছে, কোনো যাতে থাকি নাযায়, সেইটো আছিলে ইয়াৰ উদ্দেশ্যটো। তাৰপাছত এইটো এটা চেণ্ট্ৰেলি স্পনচৰ্ড স্কিম হয়, ঠিক আছে। ইমান ডাঙৰ এটা স্কিম য'ত মানে একদম ঘৰে ঘৰে থাকিব, ডিচেণ্ট্ৰেলাইজেশ্যন এটা স্কিম হয়। তো সেইটো এটা চেণ্ট্ৰেলি স্পনচৰ্ড হ'বই লাগিব। চেণ্টাৰে এইটো চাব পাৰিব জানো? ধৰি না নোৱাৰিব নহয়। তো এইটো গমেই পাইছে যে চেণ্ট্ৰেলি স্পনচৰ্ড স্কিম হ'ব। তাৰপিছত ফ'কাছ অন দ্য চিলড্ৰেন, পাইপড ৱাটাৰ ছাপ্লাই ইন দ্য স্কুলছ, অংগনবাড়ী চেণ্টাৰ্ছ এণ্ড শ্ৰমশালা মানে য'ত মানে কাম কৰি থাকে মানে কিছুমানে, ঠিক আছে। তো চব মানে স্কুলত গোটেই অংগনবাদী হওক, শ্ৰমশালাসমূহত যাতে পাইপ ৱাটাৰ প্ৰভাইড কৰিব পাৰে, সেইটো আছিলে ইয়াৰ ফ'কাছ চিলড্ৰেনসমূহৰ ক্ষেত্ৰত। তাৰপাছত প্ৰায়ৰিটি এৰিয়াছ, কোনবোৰ এৰিয়াক প্ৰায়ৰিটি হিচাপে দিয়া আছে? ডিষ্ট্ৰিক্ট এফেক্টেড বাই দ্য জাপানিজ এনকেফেলাইটিছ একিউট এনকেফেলাইটিছ চিণ্ড্ৰম, যোনটো জাপানিজ এনকেফেলাইটিছ আৰু একিউট এনকেফেলাইটিছ চিণ্ড্ৰম হৈছিলে। আৰু গ্ৰাউণ্ড ৱাটাৰ কণ্টামিনেশ্যন, য'ত মানে পানীৰ ব্যৱস্থা ভাল নহয়, তাত যাতে ধুনীয়া যোনখন ডিষ্ট্ৰিক্টসমূহতকৈ এই মানে বেমাৰসমূহ আছিলে, আৰু যাতে য'ত মানে পানীৰ ব্যৱস্থা ভাল নহয় আৰু সেই ডিষ্ট্ৰিক্টসমূহতে মানে প্ৰায়ৰিটি হিচাপে লোৱা আছিলে এইটো মিছনৰ আণ্ডাৰত। তো নেক্সট আমি চাই লওঁ নমামি গংগে প্ৰগ্ৰাম। এইটো হৈছে মিনিষ্ট্ৰী অফ জল শক্তিৰ আণ্ডাৰতে। তাৰপিছত পাৰ্পছো চাই লওক, দ্য গংগে ৰিজুভেনেশ্যন, মানে গংগাখনক আকৌ যাতে ধুনীয়া আমি পবিত্ৰ কৰিব পাৰোঁ, পাৰ্পজ সেইটো। টাইপ চেণ্ট্ৰেলি ছেক্টৰ স্কিম হয়। ইমপ্লিমেণ্টিং এজেঞ্চি কি হয়? নেশ্যনেল মিছন ফৰ ক্লিন গংগা। তাৰপিছত এক্সটাৰ্নেল ফাইনেন্সিং, মানে এক্সট্ৰা ফাইনেন্স আৰু কোনে কোনে কৰিছে? ৱৰ্ল্ড বেংকে লোন দিছে, তাৰপিছত জিকাই লোন দিছে, তাৰপিছত এছিয়ান ডেভেলপমেণ্টেও মানে বেংক দিছে, ঠিক আছে। তাৰপিছত অবজেক্টিভ কি? পলিউশ্যন এবেটমেণ্ট, দ্য এনচিয়ৰ দ্য এফেক্টিভ এবেটমেণ্ট অফ দ্য পলিউশ্যন এণ্ড ৰিজুভেনেশ্যন অফ দ্য ৰিভাৰ গংগা বাই এডপ্টিং ৰিভাৰ বেচিন এপ্ৰ'চ। মানে এইটোৱে আৰু গংগাখনক পবিত্ৰ কৰাই হৈছে নমামি গংগে প্ৰগ্ৰামৰ মানে মেইন কি অবজেক্টিভ এণ্ড পাৰ্প'জ, ঠিক আছে। এইটো মনত থ'ব, মানে ইম্পৰ্টেণ্ট নহয়, এইটো আহিছে আগতে। ইম্পৰ্টেণ্ট নহয়, সুধি দিব পাৰে, কোনো ক'ব নোৱাৰি এইবোৰ কথা। তাৰপিছত আছে PM বিশ্বকৰ্মা, এইটো ইম্পৰ্টেণ্ট স্কিম চাই লওক। তো কৈছে দ্য স্কিম হেজ বিন 2020, কি কৈছে? দ্য স্কিম হেজ বিন চিন 25.8 million applications with 2.37 million successfully registered and as of the November 4, 2024. টোটেল মানে ইমানখিনিয়ে 25.8 মিলিয়নছে এপ্লিকেশ্যন দিছিলে, ঠিক আছে। তাৰপিছত পাইছে কি মানে 2.37 মিলিয়নছেহে মানে ৰেজিষ্টাৰ হৈছে মানে এইটো স্কিমৰ আণ্ডাৰত। তো সেইটো কথা নিউজত আহিছিলে, তো তাৰ বাবে আকৌ এবাৰ দিয়া হৈছে PM বিশ্বকৰ্মা স্কিম কি হয়। আৰু এইটো কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত আহে? সেইটো হৈছে মিনিষ্ট্ৰী অফ মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছৰ আণ্ডাৰত আহিব, ঠিক আছে। পাৰ্পজটো কি হয়? দ্য হলিষ্টিক ছাপৰ্ট টু দ্য ট্ৰেডিশ্যনেল আৰ্টিচিয়ানছ এণ্ড ক্ৰাফ্টছ পিপল। তো যোনখিনি পৌৰাণিক ট্ৰেডিশ্যনেল আৰ্টিচিয়ানছ আছিলে আৰু ক্ৰাফ্টছ পিপল আছিলে, তো সেইখিনিক মানে ছাপৰ্ট প্ৰদান কৰা হৈছিলে ইয়াৰ পাৰ্পজ, উদ্দেশ্য। চেণ্ট্ৰেলি ছেক্টৰ স্কিম হয় এইটো এটা। তাৰপিছত কৈছে কভাৰেজ ৰুৰেল এণ্ড আৰ্বান উইথ এ ফ'কাছ অৰ চেচুৰেটিং দ্য ডিষ্ট্ৰিক্ট ইন এ ফেজড মেনাৰ।
ৰুৰেল আৰু আৰ্বানৰ সকলোখিনি মানুহক মানে কভাৰেজ কৰা হ'ব আৰু 10 year কিমান 2023-24 পৰা 2027-28লৈকে আছে। PM বিশ্বকৰ্মা স্কিম মানে যোনখিনি মানুহে হাতে কামে কৰে মানে, ঠিক আছে, আৰ্টিচিয়ানছ হওক, ক্ৰাফ্ট পিপল হওক, সেইখিনিক মানে এটা ছাপোৰ্ট প্ৰভাইড কৰা হৈছে PM বিশ্বকৰ্মা স্কিমৰ মানে মুখ্য লক্ষ্য। তোমালোকে আপোনালোকে চাই যাব দে টু এনাবল ৰিকগনিশ্যন অফ দ্য আৰ্টিচানছ ক্ৰাফ্টছ পিপল এজ বিশ্বকৰ্মাছ এণ্ড টু প্ৰভাইড স্কিল আপগ্ৰেডেশ্যন। এই যোনখিনি মানে আৰ্টিচানছ আৰু ক্ৰাফ্টছ পিপলছখিনি আছিলে তেওঁলোকে যাতে বিশ্বকৰ্মা হিচাপে মানে তেওঁলোকক কি কৰা হয়, ৰেকগনাইজ কৰিব পৰা হয় আৰু তেওঁলোকক যাতে আৰু অলপ স্কিল মানে প্ৰভাইড কৰিব পৰা যায় আৰু অলপ ছাপৰ্ট প্ৰদান কৰিব পৰা যায়, সেইটো ইয়াৰ হৈছিলে লক্ষ্য। আৰু লগতে টু প্ৰভাইড এ প্লেটফৰ্ম টু ব্ৰেণ্ড প্ৰমোশ্যন এণ্ড মাৰ্কেট লিংকেজ। তেওঁলোকে মানে বনাই বস্তুটো বনাই কিনে তেওঁলোকে যাতে এখন ভাল মাৰ্কেট পাব পাৰে আৰু তেওঁলোকৰ যাতে ব্ৰেণ্ডটো প্ৰমোশ্যন কৰিব পাৰে, তাৰ বাবে এটা প্লেটফৰ্ম যাতে দিব পাৰে, যে এখন মঞ্চ দিব পাৰে, তেওঁলোকৰ যোনবোৰ হাতৰ কামসমূহ আছে তেওঁলোকে যাতে এটা মাৰ্কেট লিংকেজ পাব পাৰে, এখন মাৰ্কেট পাব পাৰে, ঠিক আছে, তেওঁলোকৰ বস্তুবোৰ বিক্ৰী কৰিবলৈ। তো সেইটো প্লেটফৰ্ম এখন প্ৰভাইড কৰা হৈছিলে ইয়াৰ লক্ষ্য। আৰু এটা লক্ষ্য হৈছে যে টু প্ৰভাইড দ্য ইনচেণ্টিভ ফৰ দ্য ডিজিটেল ট্ৰানজেকশ্যন। আৰু তেওঁলোকে যাতে যেতিয়া তেওঁলোকে বস্তুবোৰ বিক্ৰী কৰিব, এই PM বিশ্বকৰ্মা আণ্ডাৰত যোনখিনিসমূহ মানে ৰেজিষ্টাৰ্ড থাকিব, তেওঁলোকে যাতে যেতিয়া বস্তুটো বিক্ৰী কিনে ডিজিটেল ট্ৰানজেকশ্যন কৰিব, তেতিয়া মানে তেওঁলোকে ইনচেণ্টিভো পাব, মানে পইচা কিছুমান মানে হ্ৰাস পাব মানে, ঠিক আছে। এইটো কি হৈ গ'ল? তাৰপিছত আহিলে আমাৰ দ্য নেশ্যনেল গ্ৰীণ হাইড্ৰজেন মিছন, ঠিক আছে, নেশ্যনেল গ্ৰীণ হাইড্ৰজেন মিছন। নেশ্যনেল গ্ৰীণ হাইড্ৰজেন মিছনটো কি হয় চাই লওঁ আমি। দ্য মিনিষ্ট্ৰি অফ দ্য নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জিৰ আণ্ডাৰত আছিলে এইটো নেশ্যনেল গ্ৰীণ হাইড্ৰজেন মিছনটো। তাৰপিছত কৈছে যে দ্য মিনিষ্ট্ৰি অফ দ্য নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জি আনভিলছ দ্য গাইডলাইন ফৰ দ্য ভেৰিয়াছ কম্পনেণ্টছ আণ্ডাৰ দ্য নেশ্যনেল গ্ৰীণ হাইড্ৰজেন মিছন। মানে বহুতখিনি মানে নতুনকৈ গাইডলাইনছ প্ৰভাইড কৰিছে আৰু এই গ্ৰীণ হাইড্ৰজেন মিছন আণ্ডাৰত। আৰু কি হয় ইয়াৰ পাৰ্পজটো কি, এইটো যোনটো NGHM আছে তাৰ পাৰ্পজটো কি হয় চাই লওঁ আমি। টো মেক দ্য ইণ্ডিয়া টু মেক ইণ্ডিয়া এ গ্ল'বেল হাব ফৰ প্ৰডিউচিং, ইউটিলাইজিং এণ্ড এক্সপৰ্টিং গ্ৰীণ হাইড্ৰজেন ইটছ ডিৰাইভেটিভছ। গতিকে ইণ্ডিয়াখনক যাতে এটা গ্ল'বেল হাব বনাব পৰা যায়, ঠিক আছে, এই গ্ৰীণ হাইড্ৰজেনৰ ক্ষেত্ৰত, আৰু ইউটিলাইজ কৰিব পৰা যায় গ্ৰীণ হাইড্ৰজেনটো, আৰু লগতে এক্সপৰ্ট কৰিব পৰা যায় গ্ৰীণ হাইড্ৰজেন। এইটো হৈছে ইয়াৰ পাৰ্পজ টাইপ। এইটো এটা চেণ্ট্ৰেল ছেক্টৰ স্কিম হয়। কিমানলৈকে আছে 10 yearটো, ফিজিকেল ইয়াৰ 2023-24 পৰা 2029-2030লৈকে, ঠিক আছে। টাৰ্গেট কিমান কৰা আছে, 5 MMT বাই 2030, ঠিক আছে। 2030লৈকে যাতে 5 MMT মানে গ্ৰীণ হাইড্ৰজেন প্ৰডিউচ কৰিব পাৰে, আৰু যাতে এক্সপাণ্ডেবল টু 10 MMT উইথ এক্সপৰ্টছ, ঠিক আছে। আৰু 10 mm এই 10 MMT যাতে এক্সপৰ্ট কৰিব পাৰে, তো সেইটো হৈছে ইয়াৰ টাৰ্গেটটো। আৰু অবজেক্টিভ কি হয়, টু কণ্ট্ৰিবিউট টু ইণ্ডিয়া এইম অফ বিকামিং দ্য আত্মনিৰ্ভৰ ছেল্ফ ৰিলায়েণ্ট অন থ্ৰু ক্লিন এনাৰ্জি এণ্ড ছাৰ্ভ এজ এ ইনস্পিৰেশ্যন ফৰ দ্য গ্ল'বেল ক্লিন এনাৰ্জি ট্ৰানজিশ্যন। এই আমাৰ ইণ্ডিয়াখনক যাতে এটা আত্মনিৰ্ভৰ বনাব পৰা যায় মানে এনাৰ্জিৰ ক্ষেত্ৰত, আৰু এটা ইনস্পিৰেশ্যন হিচাপে যাতে দেখাব পৰা যায় গোটেই গ্ল'বেলি যে ক্লিন এনাৰ্জিৰ ক্ষেত্ৰত। তো সেইটো হৈছে ইয়াৰ লক্ষ্য। আৰু কৈছে যে এচিভ ছিগনিফিকেণ্ট দ্য ডিকাৰ্বনাইজেশ্যন অফ দ্য ইকনমি এণ্ড ৰিডিউচ দ্য ডিপেণ্ডেঞ্চ অন দ্য ফচিল ফুয়েল ইম্পৰ্টছ এণ্ড এনাবল দ্য ইণ্ডিয়া ইনটু এজিউম টেকনলজি এণ্ড মাৰ্কেট লিডাৰশ্বিপ ইন গ্ৰীণ হাইড্ৰজেন। এই গ্ৰীণ হাইড্ৰজেনৰ ক্ষেত্ৰত যাতে আমাৰ ইণ্ডিয়াখনক এটা মাৰ্কেট দিব পৰা যায় আৰু কৈছে যে আমাৰ ফচিল ফুয়েলছ যোনবোৰ আছে, যেনেকৈ আমাৰ পেট্ৰলিয়ামছ আছে, পেট্ৰল ডিজেল, এইবোৰ ক্ষেত্ৰত যাতে আমাৰ, আৰু এটা হৈছে কল, তাৰ ক্ষেত্ৰত যাতে ফচিল ফুয়েলসমূহৰ যাতে আমাৰ ডিপেণ্ডেঞ্চিটো কমি যায়, আৰু এটা হৈছে যে আমাৰ ইকনমিটো ডিকাৰ্বনাইজেশ্যন কৰিব পৰা যায়, কাৰ্বন ফ্ৰী কৰিব পৰা যায়। তো সেইটোৱে হৈছে
এই গ্ৰীণ হাইড্ৰজেন মিছনৰ মুখ্য লক্ষ্য। নেক্সট হৈ গ'ল প্ৰধানমন্ত্ৰী কিষাণ ऊर्जा सुरक्षा एवं उत्तम महाभियान কুসুম PM কুসুমটো শুনিছে আপোনালোকে PM কুসুমৰ ফুল ফৰ্মটো কি হৈছে PM কুসুমৰ ফুল ফৰ্মটো হৈছে K for কিষাণ ऊर्जा सुरक्षा एवं उत्थान महाभियान এইটো হৈছে PM কুসুমৰ ফুল ফৰ্ম এটা চাই ল'ব প্ৰধানমন্ত্ৰী কিষাণ ऊर्जा सुरक्षा एवं उत्तम महाअभियान নিউজত কি হ'ব হৈছিলে এজ পাৰ দ্য মিনিষ্ট্ৰী এৰাউণ্ড 4.1 lakh farmers have been benefited under the PM kusum scheme এই PM kusum স্কিমৰ আণ্ডাৰত মানে 4.1 lakhs farmers মানে বেনিফিটেড হৈছে ঠিক আছে আৰু ইয়াৰ পাৰপজটো কি আছিলে ইয়াৰ পাৰপজটো হৈছিলে যে সাবসিডাইজ ফাৰ্মাৰ্ছ টু ইনষ্টল সোলাৰ ইৰিগেশ্যন পাম্পছ ফৰ কাল্টিভেশ্যন এই যাতে যিসমূহ খেতিয়ক আছে তেওঁলোকে যাতে যিসমূহ পাম্পিং ব্যৱস্থা আছে সেই পাম্পসমূহ যাতে এই সোলাৰ ইৰিগেশ্যন পাম্প যাতে তেওঁলোকে বহাব পাৰে তেওঁলোকৰ খেতিসমূহত তাৰ বাবে অলপ যাতে পইচা প্ৰদান কৰিব পাৰে ঠিক আছে টু সাবসিডাইজ ফাৰ্মাৰ্ছ টু ইনষ্টল দ্য সোলাৰ ইৰিগেশ্যন পাম্প ফৰ কাল্টিভেশ্যন খেতিৰ বাবে ফাৰ্মাৰ্ছসকলক যাতে সাবসিডাইজ কৰা ঠিক আছে তেওঁলোকক সাবসিডি প্ৰদান কৰা টু মানে কি ইনষ্টল দ্য সোলাৰ ইৰিগেশ্যন পাম্প বহাবলৈ তেওঁলোকক যাতে সাবসিডি দিব পাৰে এইটো আপোনালোকে দেখিছে এখন সোলাৰ প্লেনখন আছে ইয়াৰ পৰা আপোনালোকে কি হ'ব শক্তি পাই কিনে এই পাম্পটো বহাব বেলেগে আকৌ ডিজেলৰ পৰা আকৌ জেনেৰেটৰ ষ্টাৰ্ট কৰি কিনে ইৰিগেশ্যন কৰিব নালাগে আৰু ঠিক আছে ইয়াৰ পৰা যোনখিনি পাৱাৰ পাব এনাৰ্জি পাব সেইখিনিয়ে দিয়ে মানে এই পাম্পটো চলাব মানে তো তাৰ কাৰণে সাবসিডি প্ৰভাইড কৰা ঠিক আছে তো টাইপ কি হয় এইটো চেণ্ট্ৰেলি চেক্টৰ স্কিম হয় চাই লওক চেণ্ট্ৰেলি চেক্টৰ স্কিম আৰু কি হয় এইটো ডিমাণ্ড ড্ৰাইভেন দ্য কেপাচিটিজ আৰ এল'কেটেড বেছড অন দ্য ডিমাণ্ড ৰিচিভড ফ্ৰম ষ্টেটছ এণ্ড ইউটিছ মানে যোনখিনি ইউটি আৰু ষ্টেটে যিমানখিনি মানে কি কৰিব ডিমাণ্ড দিব আৰু সেই ডিমাণ্ড বেছড এইটো পাব তেওঁলোকে এল'কেশ্যন পাব ঠিক আছে চেণ্টাৰে চাব আৰু কোনখিনি ষ্টেটছে কিমান দৰকাৰ হৈছে কিমান ষ্টেটছে ডিমাণ্ড কৰিছে কিমান ইউনিয়ন টেৰিটৰিজখিনি কিমান ডিমাণ্ড কৰিছে তো তাৰ ওপৰত বেছ কৰি কিনি এইটো প্ৰদান কৰা হ'ব এল'কেশ্যন কৰা হ'ব ঠিক আছে তো 10 year 2026লৈকে আছে অবজেক্টিভ টু এড এ সোলাৰ কেপাচিটি 34.8 গিগাৱাট বাই মাৰ্চ 2026লৈকে এই সোলাৰ কেপাচিটিটো যাতে 34.8 গিগাৱাট কৰিব পাৰে সেইটোৱে হৈছে এইটো লক্ষ্যটো এই PM কুসুমৰ লক্ষ্য মানে মেইন যদি ক'ব যায় এই সোলাৰ ইৰিগেশ্যন পাম্প যাতে বহায় ফাৰ্মাৰ্ছখিনিয়ে খেতিয়কখিনিয়ে আৰু তেওঁলোকক যাতে সাবসিডি প্ৰদান কৰিব পাৰে সেইটোৱে হৈছে ইয়াৰ মূল প্ৰধান পাৰপজটো আৰু এইটো চাই ল'ব চেণ্ট্ৰেলি চেক্টৰ স্কিম হয় ঠিক আছে আজি আমাৰ ভিডিঅ'টিৰ শেষৰটি স্কিম ইয়াৰ পিছত নেক্সট পাৰ্টটো আহিব বাৰু নেক্সট পাৰ্টটো থাকিব কাৰণ স্কিমটো বহুত আছে ন আপোনালোকে চাবই লাগিব স্কিমসমূহ আৰু সেইবোৰ পৰীক্ষাত আহিবই যেনেকৈ হ'লেও তো লাষ্টত আমাৰ থাকি গৈছে PM সূৰ্যঘৰ মুফ্ত বিজলী যোজনা এইটো কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত আছে এইটো মিনিষ্ট্ৰীৰ আণ্ডাৰত থাকিব এইটো মিনিষ্ট্ৰী অফ নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জি আণ্ডাৰত ঠিক আছে তাৰপিছত হৈছে দ্য হোৱাই ইন নিউজ টু ইনক্ৰিজ দ্য শ্বেয়াৰ অফ দ্য solar rooftop capacity and empower the residential household to generate their own electricity PM Surya was launched এইটো কিহৰ কাৰণে লঞ্চ কৰা হৈছে যোনটো মানে solar rooftop ঘৰৰ ছাদত solar panel যাতে বহাব পাৰে আৰু যোনখিনি নিজৰ ঘৰ আছে নিজৰ ঘৰসমূহত যাতে তেওঁলোকে own electricity মানে কি কৰিব পাৰে জেনেৰেট কৰিব পাৰে এইটো হৈছে ইয়াৰ PM সূৰ্যঘৰ তাৰ বাবে লঞ্চ কৰা হৈছিলে আৰু ইয়াৰ যাতে মাত্ৰাটো বঢ়াব পাৰে যাতে ঠিক আছে ইয়াৰ এনাৰ্জিটো যাতে যিমানখিনি তেওঁলোকে এনাৰ্জি জেনেৰেট কৰিছে তাতকৈ আৰু বেছি এনাৰ্জি জেনেৰেট কৰিব পাৰে তো সেইটোৰ বাবে এইটো নিউজ PM সূৰ্যটো লঞ্চ কৰা হৈছিলে মানে আমি পাৰপজটো চাই লওঁ এইটো দ্য বুষ্ট দ্য শ্বেয়াৰ অফ দ্য সোলাৰ ৰুফটপ কেপাচিটি এণ্ড enable the household to generate their own power তেওঁলোকে যাতে হাউচহোল্ডসমূহে যাতে নিজৰ ঘৰতে বিজলী কি কৰিব পাৰে জেনেৰেট কৰিব পাৰে আৰু এই সোলাৰ মানে ৰুফটপত মানে ওপৰত ছাদত যাতে এই সোলাৰ পেনেল বহাই কিনে তেওঁলোকে নিজে যাতে কি কয় পাৱাৰ জেনেৰেট কৰিব পাৰে সেইটোৱে হৈছে ইয়াৰ পাৰপজটো তাৰ ভিতৰত চেণ্ট্ৰেল চেক্টৰ স্কিম হয়
ঠিক আছে মডেল ষ্টাৰ ভিলেজ ওৱান ভিলেজ ইন ইচ ডিষ্ট্ৰিক্ট টু এক্ট এজ এ ৰোল মডেল ফৰ দ্য এডপ্টেশ্যন অফ RTES ইন দ্য ৰুৰেল এৰিয়াছ মানে প্ৰত্যেকখন ডিষ্ট্ৰিক্ট এখন হ'লেও যাতে ডিষ্ট্ৰিক্ট থাকি কিনি প্ৰত্যেকখন ডিষ্ট্ৰিক্ট এখন হ'লেও যাতে ভিলেজত এই মানে চ'লাৰ যোনটো ৰুফটপ পেনেল বহাই কিনি তেওঁলোকে যাতে নিজৰ ঘৰতে কেপাচিটি মানে বিজলী ইলেক্ট্ৰিচিটি জেনেৰেট কৰিব পাৰে সেইটো হিচাপত মানে তেওঁলোকে সেই ভিলেজখন যাতে এখন ৰোল মডেল হিচাপে হয় এখন ডিষ্ট্ৰিক্টত তো তাৰ বাবে এখন মডেল ষ্টাৰ ভিলেজ বনোৱা হৈছে মানে প্ৰত্যেকখন ডিষ্ট্ৰিক্টত এখন এখনকৈ ঠিক আছে তাৰপিছত 10 yearটো কিমান হয় 2024 পৰা 2026-27 লৈকে থাকিব ঠিক আছে তো অবজেক্টিভ দ্য ইনষ্টলেশ্যন অফ 30 GW অফ চলাৰ কেপাচিটি থ্ৰু ৰেচিডেঞ্চিয়েল ৰুফটপ চলাৰ ছিষ্টেম তো ইনষ্টল কৰা হ'ব সকলোতে 30 GW অফ চলাৰ কেপাচিটি ৰেচিডেঞ্চিয়েল ৰুফটপ মানে যাৰ নিজৰ ঘৰত মানে ছাদত লগাব এইটো বস্তুটো তাত এচিভ 1 crore RTS 1 crore RTS ৰুফটপ চলাৰ পেনেল ইনষ্টলেশ্যন কৰিব তো কি কৰিব তো ৰেচিডেঞ্চিয়েল ছেক্টৰ প্ৰভাইড ফ্ৰী ল' কষ্ট ইলেক্ট্ৰিচিটি আপ টু 3 units পাৰ মান্থ পাৰ মান্থত যাতে 3 unitsকৈ মানে ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব পাৰে তো সেইটোৱে ইয়াৰ এচিভমেণ্ট অফ 1 crore মানে 1 কোটি ঘৰত মানে 3 পাৰ হাউচত 1 crore হোম ঠিক আছে 1 crore হাউচত পাৰ হোমত যাতে 300 wattকৈ মান্থলি 300 unitকৈ মান্থলি মানে তেওঁলোকে কি কৰিব পাৰে জেনেৰেট কৰিব পাৰে ইলেক্ট্ৰিচিটি এই চলাৰ ৰুফটপ পেনেলৰ জৰিয়তে ঠিক আছে তাৰপিছত আছে জেনেৰেট 1000 billion units of the renewable electricity cutting 720 million tons of the CO2 over 25 years of the lifetime for rooftop solar project মানে টোটেল জেনেৰেট কিমান কৰিব 1000 billion units কৰিব আৰু তাৰ বাবে 720 million tons CO2 মানে কাৰ্বন ডাই অক্সাইড মানে গেছ মানে কম হ'ব মানে ঠিক আছে তো সেইটো হৈছে লক্ষ্য তাৰপিছত টু ডেভেলপ দ্য ৰিকুৱাৰ্ড এনাবলিং ইক'চিষ্টেম ফৰ ৰুফটপ চলাৰ প্ৰজেক্টছ তো ইনক্লুডিং দ্য ৰেগুলেটৰী ছাপৰ্ট মেনুফেকচাৰিং ফেচিলিটিজ এণ্ড ছাপ্লাই চেইন তো এটা যাতে ইক'চিষ্টেম এটা যাতে চলাৰ এইটো ৰুফটপ প্ৰজেক্টৰ এটা যাতে ইক'চিষ্টেম এটা বনিব পাৰে তো তাৰ বাবে লক্ষ্য কৰা হৈছে মানে যাতে মেনুফেকচাৰিং ক্ষেত্ৰত হওক ছাপৰ্টৰ ক্ষেত্ৰত হওক ছাপ্লাই চেইনৰ ক্ষেত্ৰত হওক যাতে এইটো যাতে ডেভেলপমেণ্ট হয় মানে এইটো ইক'চিষ্টেমটো তাৰপিছত কৈছে টু বুষ্ট দ্য লোকেল ইকনমি এণ্ড এম্পাৱাৰমেণ্ট জেনেৰেশ্যন এলং উইথ দ্য এনহেন্স এনাৰ্জি ছিকিউৰিটি লোকেল ইকনমি আৰু এমপ্লয়মেণ্ট জেনেৰেশ্যনো মানে ইয়াৰ জৰিয়তে জেনেৰেট হ'ব নহয় তো তাৰ বাবে কি হ'ব এই এনাৰ্জি ছিকিউৰিটিটো মানে আৰু অলপ মানে আগবাঢ়িব মানে তো সেইটো হৈছে ইয়াৰ লক্ষ্য তো এইটোৱে আছিলে PM সূৰ্যাঘৰ মুঠ বিজলী যোজনা গতিকে আমাৰ এইটো পাৰ্টত এইখিনি স্কিম আলোচনা কৰিলোঁ আকৌ এবাৰ চাই লওঁ কি কি আলোচনা কৰিলোঁ এইটো চাই লওক আপোনালোকে PM সূৰ্যাঘৰ কৰিলোঁ তাৰপিছত হৈ গ'ল PM কুসুম তাৰপিছত NGHM মানে নেশ্যনেল গ্ৰীণ হাইড্ৰজেন মিছন তাৰপিছত আহিলে PM বিশ্বকৰ্মা স্কিম তাৰপিছত আহিলে নমামি গংগে প্ৰগ্ৰাম হৰ ঘৰ জল নহয় আচলতে এইটো আছিলে জল জীৱন মিছন হৰ ঘৰ জল তাৰপিছত স্বচ্ছ ভাৰত মিছন আৰবান 2.0 তাৰপিছত আহিলে স্মাৰ্ট চিটিজ মিছন তাৰপিছত PM স্বনিধি তাৰপিছত আছিলে নেশ্যনেল হেল্থ মিছন আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা তাৰপিছত আহিলে আয়ুষ্মান ভাৰত ডিজিটেল মিছন প্ৰধানমন্ত্ৰী কিষাণ সম্পদা যোজনা প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা তাৰপিছত আহিলে ষ্টেণ্ড আপ ইণ্ডিয়া স্কিম প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা তাৰপিছত প্ৰধানমন্ত্ৰী জনধন যোজনা ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰাম তাৰপিছত সমগ্ৰ শিক্ষা অভিযান তাৰপিছত IDT নেশ্যনেল ফুড ছিকিউৰিটি এক্ট তাৰপিছত ৱে দেশ কা আম নাগৰিক তাৰপিছত এই গোটেইখিনি আজি স্কিম আমি আলোচনা কৰিলোঁ গতিকে আপোনালোকে যদি ভিডিঅ'বোৰ চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিব নাপাহৰিব আৰু লগতে ভিডিঅ'টো কি কৰিব আপোনালোকে শ্বেয়াৰ কৰিবই আৰু লগতে কিবা যদি জানিবলগীয়া আছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ইয়াৰ নেক্সট পাৰ্টটি আমি আজি 1 নম্বৰ পাৰ্টটি আলোচনা কৰিলোঁ ইয়াৰ নেক্সট পাৰ্টটি আৰু আছে স্কিম থাকি গৈছে আৰু বহুত সেইখিনি আমি নেক্সট পাৰ্টিত আলোচনা কৰিম পাৰ্ট 2ত ঠিক আছে আপোনালোকে চাই যাব আজিলৈ ইমানে সামৰিছোঁ গতিকে আজিলৈ ইমানেই ধন্যবাদ